নমস্কাৰ স্বাগতম জনাইছো আপোনালোক সকলোকে ইয়া নিউজ 18 অসম নৰ্থ ইষ্ট হেল্থ কেয়াৰ সামিট 2026 প্ৰত্যেক বছৰে আমাৰ চিকিৎসা বিজ্ঞানৰ ক্ষেত্ৰখনত নতুন নতুন উদ্ভাৱন হয় নতুন নতুন সৃষ্টি আমি গম পাওঁ নতুন নতুন দিশ সংযোজিত হয় চিকিৎসা পদ্ধতি নতুন আহে আৰু এনেকৈ চাবলৈ গ'লে মেডিকেল এডভান্সমেণ্ট প্ৰত্যেক বছৰে আমি দেখোঁ আৰু আমি সেইখিনি উদযাপন কৰোঁ উই চেলিব্ৰেট অল দোজ মেডিকেল এডভান্সমেণ্টছ আৰু যিখিনিয়ে সময়ে সময়ে আমি দেখোঁ যে গোটেই বিশ্বতে সংবাদ শিৰোনাম দখল কৰে বাতৰি শিৰোনাম বুটলে আমি সন্মানিত কৰিবলৈ বিচাৰিছোঁ তেনেকুৱা কেইবাগৰাকীও ব্যক্তি তথা প্ৰতিষ্ঠানক চিকিৎসক চিকিৎসাকৰ্মী হেল্থ কেয়াৰ প্ৰফেশ্যনেলছ টেকনিচিয়ানছ সমান্তৰালকৈ চিকিৎসা প্ৰতিষ্ঠান আৰু লগতে গোটেই ছাপৰ্ট ইক'ছিষ্টেম যিখিনিয়ে অনবদ্য এটা বৰঙণি আগবঢ়াইছে এখন সমাজক আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত আৰু ইয়াৰ উদ্দেশ্য আমাৰ হেল্থ কেয়াৰ সামিট 2026 আৰু আহকচোন আমাৰ এই গোটেই অনুষ্ঠানটি সম্পৰ্কে প্ৰথমে একেবাৰে সৰু চমু এটি ক্লিপ আমি পিছফালে চাই লওঁ সুস্বাস্থ্যই সম্বল সুস্বাস্থ্যই পৰম ধন সুস্বাস্থ্যই সুখী কৰে মন সুস্বাস্থ্যই ছন্দময় কৰে হেল্থ কেয়াৰ সামিট 2026 সন্মান তেওঁলোক অতন্ত্ৰ প্ৰহৰী তেওঁলোক সেনানী আৰু সঁচাকৈ বহু সময়ত আমি চিকিৎসকক ভগৱানৰ সৈতে তুলনা কৰোঁ দে ছেভ লাইভছ আৰু আমাক এটা নতুন জীৱন দিয়ে বহু সময়ত আৰু সেয়াই আমাৰ আজি উদ্দেশ্য আমি আপোনালোকক উদযাপন কৰিম আৰু আমি এটা স্বীকৃতি আগবঢ়াবলৈ বিচাৰিছোঁ তেনেকুৱা বিভিন্ন ক্ষেত্ৰত স্বাস্থ্য সেৱাৰ এটা অনবদ্য বৰঙণি আগবঢ়োৱা বহু কেইগৰাকী ব্যক্তিক আৰু এই অনুষ্ঠানটি আমাক আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত সহায় সহযোগিতা আগবঢ়াইছে লায়ন্স ক্লাবে আৰু সেয়েহে আমি ধন্যবাদ জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ লায়ন্স ক্লাবৰ লগতে আন আমাৰ সকলো সহযোগীক আমাৰ এই অনুষ্ঠান তেওঁলোকে নিয়াৰিকৈ চলাই লৈ যোৱাৰ ক্ষেত্ৰত আৰু আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত আমাক সহায় সহযোগিতা আগবঢ়াইছে হেল্থ কেয়াৰ সামিট 2026 in association with Lions International and Lions Club of Guwahati co-powered by Reliance Industries Limited associate partner PS Angma International Medical College and Hospital Sanjeevani Hospital and L Gopal the original jewelers এই মুহূৰ্তত আমন্ত্ৰণ কৰিবলৈ বিচাৰিছোঁ মই মঞ্চলৈ পডিয়ামলৈ পৰাগমণি আদিত্য সম্পাদক নিউজ 18 অসম নৰ্থ ইষ্ট পৰাগমণি আদিত্য ডাঙৰীয়া আৰু আমাৰ আদৰণি ভাষণৰ বাবে তেওঁক অনুৰোধ কৰিছোঁ সকলোকে স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ পৰিয়ালৰ তৰফৰ পৰা আমি নিয়মীয়াকৈ অসমৰ স্বাস্থ্য খণ্ডৰ সৈতে জড়িত চিকিৎসকসকল চিকিৎসা কৰ্মীসকল চিকিৎসা পৰিচালনাৰ সৈতে জড়িত ব্যক্তিসকল তেখেতসকলৰ অভিজ্ঞতা তেখেতসকলৰ সেৱা তেখেতসকলৰ সফলতা কৰ্মৰাজি চৰ্চা কৰিবৰ বাবে এই অনুষ্ঠানৰ আয়োজন কৰি আহিছোঁ সন্মান জনাবৰ কাৰণেও প্ৰয়াস কৰিছোঁ যিমানখিনি সম্ভৱ হয় আৰু আজিৰ এই অনুষ্ঠানত নিউজ 18 অসম নৰ্থ ইষ্টৰ পৰিয়ালবৰ্গৰ আমন্ত্ৰণ ৰক্ষা কৰি উপস্থিত থকাৰ বাবে আপোনালোক সকলোলৈকে প্ৰথমতেই মই মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ যোৱা সময়ছোৱাত অসমত স্বাস্থ্যসেৱাৰ বহুত উন্নয়ন হৈছে কিন্তু এতিয়াও কৰিবলৈ
যথেষ্টখিনি বাকী আছে শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে যে কেৱল মাত্ৰ গুৱাহাটী মহানগৰীতে আবদ্ধ নাথাকি বাহিৰৰ মফচল চহৰসমূহতো সুন্দৰ হস্পিটেল হৈছে স্বাস্থ্যসেৱা চিকিৎসাৰ ব্যক্তিগত খণ্ডতো যথেষ্ট বিনিয়োগ হৈছে ভাল ভাল হস্পিটেল গঢ় লৈ উঠিছে চৰকাৰী খণ্ডৰ হস্পিটেল চিকিৎসা মহাবিদ্যালয়কে ধৰি বিভিন্ন প্ৰাথমিক চিকিৎসা কেন্দ্ৰ বা জিলা হস্পিটেলসমূহ সুন্দৰকৈ নিৰ্মাণ কৰিছে নিযুক্তিও কিছু পৰিমাণে হৈছে কিন্তু এতিয়াও বহু ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ আছে মই ব্যক্তিগতভাৱে সকলোৱে জানে যে গাঁৱৰ পৰা গুৱাহাটীলৈ সংগ্ৰাম কৰিবলৈ আহিছোঁ আৰু গুৱাহাটীত আছোঁ গাঁৱৰ মানুহৰ সৈতে আৰু জনসংযোগ সম্পৰ্কীয় বৃত্তিত নিয়োজিত সূত্ৰে যথেষ্ট লোকৰ পৰা দুৰ্ঘটনা সম্পৰ্কীয় ফোন পাওঁ জানে সাংবাদিক আমাৰ নম্বৰ মানুহৰ হাতত থাকে বৰ বিপদজনক কেতিয়াবা সিদ্ধান্ত ল'বলগীয়া হয় আৰু এনেধৰণৰ ট্ৰমা কেয়াৰ সম্পৰ্কীয় সিদ্ধান্ত মোৰ জীৱনৰ বাবে বহুত কঠিন যেনে এদিন ৰাতিপুৱা 5:30 বজাত হঠাৎ এজন মানুহে ফোন কৰিলে যে মোৰ ওচৰতে এটা এক্সিডেণ্ট হৈছে বাইক এখনত গৈ থকা ল'ৰা এটাক চকা পাৰ হৈ গৈছে আৰু তাৰ পকেটত ফোনটো আছে আৰু আপোনাৰ নাম্বাৰটো ছেভ আছে মই কি কৰিম কোনো মানে নাম্বাৰটো তেওঁৰ তাত ছেভ আছে মোৰ তাত ছেভ নাই আৰু সেই সময়ত তেওঁ মোক দুটা কথা কৈছে যে কি কৰিম মই নিজৰ কিমান উপদেশ দিব কৈছোঁ যে ওচৰৰ হস্পিটেলখনলৈ লৈ যাওক তাৰপাছত গুৱাহাটীলৈ আনিবলগীয়া হ'ল কিন্তু সঠিক এখন এম্বুলেঞ্চ নাথাকিল সঠিকভাৱে সঠিক সময়ত গুৱাহাটী পোৱাব পৰা নগ'ল জীয়াই নাথাকিল এনেকুৱা বহু ঘটনা হৈছে প্ৰায়ে এই অভিজ্ঞতাটো লৈ কেতিয়াবা কোনো সিদ্ধান্ত দিবলৈ ভয় লগা নিচিনা হৈ যায় কাৰণ গাঁৱৰ মানুহ বা বিভিন্ন অঞ্চলৰ মানুহ ফোন কৰে মই ফোন উঠাওঁ ৰাতি বিয়লি কয় তেজ দুবটল লাগিছে বুলি কোৱাৰ পৰা বিভিন্ন ক্ষেত্ৰত যিমান পাৰোঁ সহায় কৰিবলৈ চেষ্টা কৰোঁ সম্ভৱপৰ নহয় অসমৰ বিশেষকৈ গুৱাহাটীৰ চিকিৎসা খণ্ডৰ সৈতে জড়িত চিকিৎসালয় কৰ্তৃপক্ষ বহু জ্যেষ্ঠ চিকিৎসক চৰকাৰী খণ্ডৰ সৈতে থকা চিকিৎসকে এই কথাটো জানে প্ৰায়ে ফোন কৰোঁ আৰু ফোন কৰোঁতে মই কৈ দিওঁ যে তেখেতৰ টকা পইচা আছে গতিকে আপুনি জাষ্টিফাইড চাৰ্জ কৰিব পাৰে কাৰোবাক মই কৈও দিওঁ যে তেখেতে আপোনালোকৰ চাৰ্জৰ আধামানহে পইচা দিব পাৰিব কাৰণ মই তেওঁৰ অৱস্থাটোও জানো আৰু আনিবও লাগে এনেকুৱা এটা পৰিস্থিতিৰ মাজেৰে আমাৰ সমগ্ৰ সেৱা চলি আছে কিন্তু এনেবোৰ সময়তো মই এই অভিজ্ঞতাই মোক সদায় আনন্দিত কৰে যে কেতিয়াও আজিলৈকে অন্তত মোৰ ক্ষেত্ৰত এবাৰলৈও হোৱা নাই বা মই জনাত এবাৰলৈও হোৱা নাই যে কোনোবা চিকিৎসকে বা চিকিৎসালয়ে ৰোগীজনক অৱহেলা কৰিছে তেখেতসকলৰ সীমাবদ্ধতা থাকিব পাৰে তেখেতসকলে কিছু বিষয়ত হয়তো অলপ অসুবিধা থাকিব পাৰে কিন্তু সদায় উৎসাহেৰে এই সেৱা কৰিছে মই ৰাতিৰ বাবে পইচা নিদিয়াকৈ মৃতদেহ মৰ্গৰ পৰা উলিয়াই লৈ যোৱাৰ পৰা নানান ধৰণৰ কথা বতৰাৰ সৈতে জড়িত হৈ থাকোঁ আৰু বেছি যিসকলক মই ফোন কৰি অতিষ্ঠ কৰি থাকোঁ তেখেতসকলে জানে এইটো মোৰ অভিজ্ঞতা নহয় সকলোৰে অভিজ্ঞতা কিন্তু তাৰ বিপৰীতে আন্তঃগাঁথনিৰ ক্ষেত্ৰত বৰ দুৰ্ভাগ্যজনক কিছু ঘটনা হৈছে 50 কিলোমিটাৰৰ মূৰে মূৰে ৰোড ছেফটি পথ সুৰক্ষাৰ নিয়ম অনুসৰি ট্ৰমা কেয়াৰ হস্পিটেল থাকিব লাগে মই মধ্য অসমৰ এখন ট্ৰমা কেয়াৰ হস্পিটেললৈ গ'লোঁ ডাঙৰকৈ নিৰ্মাণ কৰা মই তাৰ আগতে সোমাই পোৱা নাছিলোঁ কেতিয়াও দেখিলোঁ যে গাড়ী সোমাব পৰাৰ কাৰণে 108ৰ গাড়ী দুখন এম্বুলেঞ্চ সেৱাৰ গাড়ী দুখন তাৰ ভিতৰত থাকে গৰু ছাগলী কেইটামান আৰু কিছু NHMৰ বস্তু থাকে ষ্ট'ৰেজ হিচাপে ব্যৱহাৰ কৰিছে এতিয়া অৱশ্যে মই যোৱা কিছুদিনৰ পৰা শুনিছোঁ তাত চিকিৎসক বহে আৰু কিছু ব্যৱস্থা কৰিছে ইমানেই কম গুৰুত্ব দিয়া ব্যৱস্থা অসমতে চলি আছে এইটোও ক'ব লাগিব যে চৰকাৰী খণ্ডৰ সেইখন ব্যক্তিগত খণ্ডত বহু অভিজ্ঞতা আছে ব্যক্তিগত খণ্ডৰ হস্পিটেলসমূহত এতিয়াও সুবিধা নাই ICU অসমৰ প্ৰান্তে প্ৰান্তে এটা দুটাকৈহে হৈছেগৈ গুৱাহাটীৰ বাহিৰত ICU বেডৰ সংখ্যা কম ভেণ্টিলেশ্যনৰ ব্যৱস্থা একেবাৰে কম কোভিডৰ সময়ছোৱাত মই নিজে যেতিয়া গম পালোঁ যে কেইদিনমানৰ পিছতে লকডাউন হ'ব আৰু কোভিডৰ বিষয়ে খুব আমি সতৰ্কতাৰে আগতীয়াকৈ যেতিয়াৰ পৰাই মানে প্ৰাথমিক খবৰ পাইছোঁ খুব দৃষ্টি দি আছিলোঁ তেতিয়াৰ পৰাই এটা কথা লক্ষ্য কৰিছোঁ অসমত সেই সময়ছোৱাত মোৰ এদিন অতি ভয় লগা অভিজ্ঞতা আছে মই যিদিনা লকডাউনৰ আগে হিচাপ কৰি উলিয়ালোঁ সেইদিনাখন আচলতে চলি থকা অসমত ভেণ্টিলেশ্যন ইউনিট 22টা এক্টিভ হৈ আছিল সংখ্যা অলপ বেছি আছিল কিন্তু তাৰ পৰা কিজানি আহি আমি এতিয়া অতি শক্তিশালী অৱস্থা পালোহি গতিকে প্ৰথমতে এই যি আমাৰ সেৱা ইমান কষ্টৰে ইমান এক জটিল অৱস্থাত কৰি আছে তাৰ বাবে কৃতজ্ঞতাবোধ প্ৰতিজন মানুহৰে নিশ্চয়কৈ থাকিব কেতিয়াবা খং ক্ষোভ থাকে কেতিয়াবা খং ক্ষোভৰ উদ্দেশ্য
ভালো নহয় এনেকুৱাও নহয় যে কেতিয়াবা চিকিৎসকৰ বিৰুদ্ধে যিসকলে কথা কয় আমি এই বাতৰি এটা কেতিয়াবা কৰি দিওঁ আৰু পিছত খা খবৰ কৰি গম পাওঁ কোনোবাই বিল নিদিবলৈ বিচাৰে কোনোবাৰ বেলেগ উদ্দেশ্যও থাকে দুইফালৰ পৰাই আমি সেই অভিজ্ঞতাৰো সন্মুখীন হওঁ আৰু সেই পৰিৱেশৰ মাজেৰে আহিও আজি 2026 চনত এই মুহূৰ্তত উপনীত হৈ এই কথাটো নিশ্চিতভাৱে ক'ব পাৰোঁ যে আজিৰ এই অসমৰ স্বাস্থ্যসেৱাৰ যি আন্তঃগাঁথনি এই আন্তঃগাঁথনি আজিৰ পৰিৱেশলৈ অহাৰ মূলতে হৈছে যে আমাৰ ইয়াৰ চিকিৎসকসকলৰ এই অঞ্চলটোৰ প্ৰতি থকা দায়বদ্ধতা বেছিভাগে গুৱাহাটী মহানগৰীত থকা বা অসমৰ অন্যান্য প্ৰান্তত থকা চিকিৎসকসকলে দেশৰ যিকোনো প্ৰান্তত কাম কৰি থাকিব পাৰিলে হ'লে আৰু ইয়াত তেখেতসকলে যিমান ধন পাইছে তাৰ বহু বেছি দৰমহা বা অন্যান্য সা সুবিধা পাব পাৰিলেহেঁতেন তেখেতসকলক মাতিও থাকে নিমন্ত্ৰণ কৰি থাকে আৰু সকলোৰে কাহিনীবোৰ শুনো কোনোৱে সাই বাবাৰ আশীৰ্বাদ লৈ কোনোৱে আপোনাৰ নিজৰ গাঁওখনৰ কথা ভাবি কোনোবাই মই অসমতেই থাকিম নহ'লেনো কি সেৱা কৰিম বুলি ভাবি অজস্ৰজনে ব্যক্তিগত কাহিনী মই তেখেতসকলৰ শুনো কেতিয়াবা যাওঁ সাক্ষাৎকাৰিতা দিও লৈছোঁ অসমতেই কাম কৰি থাকিলে আৰু এনেদৰে কাম কৰি থাকিলে কাৰণেই বহুত দুৰ্যোগৰ সময়ত অসমৰ নিচিনা ঠাইত আচলতে কোভিড মোকাবিলা বৰ জটিল সময় আছিল কিন্তু সেই জটিলতা আমি প্ৰায় সুন্দৰকৈ বেছি বিঘিনি নোহোৱাকৈ আমি পাৰ কৰিবলৈ সক্ষম হ'লোঁ কোনো ক্ষেত্ৰত হয়তো এতিয়াও কিছু প্ৰত্যাহ্বান আছে কৰ্কট ৰোগৰ ক্ষেত্ৰত যদিও আন্তঃগাঁথনি কিছু হৈছে হয়তো আৰু কৰিবলগীয়া আছে ভাল খবৰ যে এতিয়া ব্যক্তিগত খণ্ডই খুব উৎসাহেৰে কৰ্কট চিকিৎসাৰ ক্ষেত্ৰত আগবাঢ়ি আহিছে আৰু সেইটো অসমৰ কাৰণে আমি য'ত কৰ্কট ৰোগীৰ সংখ্যা অতি বেছি আমাৰ বাবে অতি আনন্দৰ কথা এটা আমি স্বস্তি পাইছোঁ যে এই খণ্ডটোত আমাৰ ব্যক্তিগত খণ্ডই খুব পূৰ্ণ সহযোগ পূৰ্ণ উদ্যমেৰে সহযোগ কৰিবলৈ আগবাঢ়িছে আজিৰ এই অনুষ্ঠানত আমি প্ৰথমেই নাম ল'ব লাগিব লায়ন্স ইণ্টাৰনেশ্যনেল আৰু লায়ন্স ক্লাব অফ গুৱাহাটী ডিষ্ট্ৰিক্ট এই দুয়োটা প্ৰতিষ্ঠানৰ সহযোগত আমি এই অনুষ্ঠান আয়োজন কৰি আহিছোঁ তেখেতসকলে আমাক এই অনুষ্ঠান আয়োজন কৰাত সৰ্বোপৰি সকলো প্ৰকাৰে সহায় কৰি আহিছে সকলোৱে জানে যে লায়ন্সৰ এক অসমৰ স্বাস্থ্যকেন্দ্ৰত অৱদান আছে চকু চিকিৎসা বিভিন্ন ধৰণৰ সংক্ৰমিত বেমাৰৰ চিকিৎসা অন্যান্য যি সেৱাসমূহ নিয়মিতভাৱে কৰি আছে বানপানীত স্বাস্থ্যসেৱা শিবিৰৰ পৰা আৰম্ভ কৰি বিভিন্ন দিব্যাংগসকলৰ বাবে বিভিন্ন সা সামগ্ৰী কৃত্ৰিম ভৰি ইত্যাদি সংস্থাপনৰ পৰা বিভিন্ন ক্ষেত্ৰত কাম কৰি আছে আৰু তেখেতসকলে আমাক সহযোগ কৰিবলৈ আগবাঢ়ি অহাৰ লগে লগে আমাৰ সাহস বাঢ়িছে তাৰ বাবে মই লায়ন্স ইণ্টাৰনেশ্যনেল আৰু লায়ন্স ক্লাব অফ গুৱাহাটী ডিষ্ট্ৰিক্টৰ সকলো বিষয়ববীয়া কৰ্মকৰ্তা গভৰ্ণৰকে ধৰি সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজিৰ এই সন্ধিয়াটো আমি আপোনালোকৰ প্ৰতি এক কৃতজ্ঞতাবোধ আপোনালোকৰ প্ৰতি এটা আমাৰ আন্তৰিক ধন্যবাদ শ্ৰদ্ধা আপোনালোকৰ প্ৰতি আমাৰ এক সন্মান ৰূপে আগবঢ়াবলৈ বিচাৰিছোঁ আৰু আপোনালোক সকলোৰে সহযোগিতা কামনা কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে জুৰিৰ বাছনিত যিসকল উঠিল আমাৰ কাৰ্যালয়তে জুৰিৰ বৈঠক আয়োজন কৰিছিল সাধাৰণতে মই সুবিধা পাওঁ কিন্তু এইবাৰ মই ব্যক্তিগতভাৱে উপস্থিত থাকিব নোৱাৰিলোঁ কিন্তু মই পিছত দেখিছোঁ মই বৰ আগ্ৰহেৰে যেতিয়াৰ পৰা আমি নামবোৰ ল'বলৈ আৰম্ভ কৰোঁ আমি ভিতৰুৱাকৈ যেতিয়া নামসমূহ লওঁ তেতিয়াৰ পৰাই মই শুনি কাহিনীবোৰ জানি গম পাই ভাল পাওঁ খুব ভাল লাগে মই কোনোবা চিকিৎসক এজনৰ নাম জানো কিন্তু মই নাজানো তেওঁ কিমান কি ৰেকৰ্ড আছে কেনেকুৱা কাম কৰিছে কি চমৎকাৰ কৰিছে এই প্ৰক্ৰিয়াটোৰ সৈতে জড়িত হোৱাৰ কাৰণে মোৰ এটা নিজৰ উপকাৰ হৈছে যে মই তেখেতসকলৰ অৱদান কেতিয়াবা আমি নাম জানো ভাল চিকিৎসক বুলি জানো কিন্তু এতিয়া বহুতৰে মই তেওঁলোকৰ কৰ্মৰাজি তেওঁলোকৰ অৱদান তেওঁলোকৰ ডেডিকেশ্যনৰ বিষয়ে গম পাবলৈ আৰম্ভ কৰিছোঁ আৰু মোৰো ভাল লাগিছে যদি সকলোৰে ভাল লাগিব আপোনালোকৰ ভাল লাগিব আমাৰ দৰ্শকসকলৰ ভাল লাগিব কোনোৱে এই সময়ছোৱাত যেনেধৰণে সেৱা আগবঢ়াই আছে আমাৰ বাছনিত আৰু কেইবাজনো আছিল কিন্তু তেখেতসকল আহিব নোৱাৰিলে স্বাস্থ্যজনিত অসুবিধা গুৱাহাটীৰ বাহিৰত থকা বিশিষ্ট চিকিৎসকসকলক আমি খুব কমকৈ আনিব পাৰোঁ এইবাৰো কিজানি আমাৰ জুৰিসকলৰ বাছনিত উঠা কেইবাজনকো আমি যোগাযোগ কৰিছিলোঁ আমি ঘনাই তেখেতসকলৰ সৈতে কথা বতৰা পাতি আছিলোঁ অসুস্থতা বা অন্যান্য কাৰণৰ বাবে আনিব পৰা নাই ফলত মোৰ মনত এইটোৱে ভাৱ হৈছে যে কেতিয়াবা এবাৰ আমি অসমৰ বিভিন্ন প্ৰান্ততো অনুষ্ঠিত কৰোঁ যাতে তেওঁলোক আহিব পাৰে উজনি অসমৰ বাবে এবাৰ নামনি অসমৰ বাবে এবাৰ বা বৰাক উপত্যকাৰ বাবেও কৰিব পাৰোঁ আমি নিশ্চিতভাৱে এই অনুষ্ঠানত আমাক এই সহায়খিনি সাহসখিনি দিয়াৰ বাবে জুৰি আৰু দুয়োটা সংস্থালৈ মই আন্তৰিক কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অনুষ্ঠানত আপোনালোকে অংশগ্ৰহণ কৰক আৰু ভুল ভ্ৰান্তি থাকিলে আঙুলিয়াই দিব আশা কৰিলোঁ ধন্যবাদ
ধন্যবাদ পৰাগমণি আদিত্য ডাঙৰীয়া আমি তেনেহ'লে আগবাঢ়ো মই আমাৰ মুখ্য অতিথি ডাঙৰীয়া দুআষাৰ ক'বলৈ অনুৰোধ কৰিম সকলোকে মোৰ নমস্কাৰ distinguished healthcare professionals present here the team of News18 Assam Northeast dignitaries ladies and gentlemen it's indeed a matter of great honor for me to be present here today in the function which has been organized by News18 Assam Northeast to recognize the contributions of the healthcare professionals towards keeping the nation healthy, which I feel is the bedrock of nation building. It's one of the primary component, I would say, of nation building, because unless our young population particularly is healthy, the progress of the nation as desired will not take place and would be hampered. I would also like to take this opportunity to compliment the organizers, primarily News18 Assam Northeast and Lions Club of Guwahati and all the sponsors for this noble initiative. I was told a long time back that at the time of crisis, you remember doctors and soldiers only at the time of crisis. So I, being a soldier, I also am aware that we are remembered only at the time of crisis, and the doctors present here would also be well aware of this particular fact. We all know, Paragmani Aditya had mentioned about the COVID times. We all know what happened during COVID times. That was a crisis. I think that was a wake-up call to the whole world about the importance of healthcare and the type of preparations that we need to have to manage healthcare at such times of crisis. I still remember at that point of time in 2020 and 21, I was posted in the army headquarters in New Delhi, and I was responsible for managing the COVID management cell of the entire Indian Army. So every day morning we used to meet and we used to have a look at that sad, report which used to come to us of how many people have been infected, how many of them have died, and what all is the hospitalization state. I also remember that at that point of time, there was a physician, a medical specialist who was working in one of the army hospital. Both his father-in-law and mother-in-law both passed away while he was working in the hospital. But because of the segregation that was involved, since he was providing the health care at the wards, he could not even go and be present at the last rites of his mother-in-law and father-in-law. Why I'm saying this is we all understand the degree of sacrifices and the commitment which the healthcare professionals had shown during the COVID. I said earlier that it was a wake-up call for all of us to recognize the importance of healthcare professionals
we all understand, and I think the nation also understands, and that is why we are seeing such function being organized. I am told this is the 8th healthcare summit which News18 Assam Northeast is organizing. So healthcare possibly, I would say it's not a profession. I think it's a calling to serve the humanity, calling to serve the humanity. I think that would be a right, definition for the healthcare professionals. There are technological revolutions which are changing the healthcare landscapes, which you all are familiar with, whether it is artificial intelligence or robotic surgery. Things are changing towards better management. But still there are a number of challenges. One of the major challenges which I feel is if you look at Assam, 16% of Assamese population of Assam live in urban areas, whereas 84% of the Assam population lives in rural areas. So there is a distinct division between the medical infrastructure in rural areas and the urban areas. We see growth of efficient healthcare facilities in the urban areas, which services only 16% of the population of the state, whereas the 84% of the population who live in rural areas, I think the infrastructure is much to be desired. Though there has been a lot of efforts by the government to create infrastructures, but their efficient management and manning, and that is what I think the editor Paragmani Aditya had also mentioned, is still a challenge. The second challenge I would say is connected with this is accessibility of healthcare facilities in time, as also affordability. It has to be affordable to the common people. If I look at it as a layman, I'm not talking from the perspective of a healthcare professional, but as a common citizen, I would say that whatever facilities have been created, whether it is government or private, it must be affordable to the common people as far as possible. Majority of the population should be able to afford that particular healthcare facility. So accessibility and affordability of healthcare facilities at the time of need is the second challenge. And the third challenge I would like to mention pertains to the healthcare professionals themselves, which I have realized because I have had close interaction with the medical fraternity within the armed forces. The stress and the mental health of the healthcare professional themselves is becoming a problem, is becoming a big challenge. Because of the continued employment, no rest, and commitment 24/7, the people are under stress. I'm talking about the healthcare professionals. There are a lot of stress, as also their own mental health is a big challenge, which I think as an structurally or organizationally, we all need to look into. I think I have spoken more than what I wanted to. Amongst the such August gathering, I don't think I'm qualified enough to speak on issues related to healthcare, so I wanted to highlight certain common points. I'm sure the professionals present here would continue to work and try and contribute towards nation building and ensure that efficient and adequate healthcare is provided to the common citizens so that we have a healthy population. And we also need to primarily focus on the youth because India has got a young population. We need to ensure that the youth of today are healthy and mentally strong, and they can undertake the developmental activities as a responsible citizen of this country. Thank you very much, and I would like to once again compliment and thank News18 Assam Northeast for giving me this honor. Thank you very much and for the patient hearing. Jai Hind.
আৰু এতিয়া লাহেকৈ আমি আমাৰ বিশিষ্ট অতিথি দুগৰাকী আমাৰ সৈতে আহি উপস্থিত হৈছেহি তেওঁলোকক আমি সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ বিচাৰিম আৰু এই সম্বৰ্ধনা কাৰ্যসূচী আগবঢ়াই নিবলৈ মই পুনৰবাৰ মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ এডিটৰ পৰাগমণি আদিত্য ডাঙৰীয়াক আৰু লগতে মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ পুনৰ এবাৰ মৈত্ৰী কৌশিক ৰিজন হেড নেটৱৰ্ক 18 অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি হু চিকিৎসক ডক্টৰ ধ্ৰুৱজ্যোতি বৰা ডাঙৰীয়া তেখেত আমাৰ সৈতে বিশিষ্ট অতিথি হিচাপে আজি উপস্থিত হৈছেহি আমাৰ Good evening to you all. It is always a pleasure to be amongst journalists, and especially when they are honoring doctors. Today is such an occasion, and it is much more pleasant because we have in our midst General Kalita, to whom we always look up with pride, and my senior colleagues, my batchmates are also there, my junior colleagues, doctors are here in a great number, and my journalist friends. It is really I'm really very happy and honored to be a part of this occasion and to be here speaking before you. I'll just make 3 small points. We all know that a disease is best treated or dealt with when it is prevented from happening. So it is the duty of not only doctors, but also of the conscious journalists to bring this message to the public that a disease needs to be prevented rather than treated. And we can, to a great extent, prevent many diseases, heart disease, cancer, strokes, and many things can be prevented. So it should be our principal aim, healthcare aim. Secondly, we are producing doctors, and very good and competent doctors, no doubt about it. But during the COVID epidemic, most of our doctors, we realized to our horror that we don't have sufficient number of paramedics or allied health science workers to help us. Nurses, at least we had some. So I have tried during my days as a vice chancellor, and now even, to lay stress on developing the paramedical allied health science workers, manning various laboratories, treatment stations, OTs, ICUs, everything. The modern medicine, especially the healthcare part, healthcare delivery part, depends on them. The doctor is only shows the way. But it is they who do the real legwork and the real work of healthcare delivery. So it should be our priority. This is the point I stress in all the professional and also other meetings, that our effort is to produce in the next 10 years sufficient numbers of
very highly trained, motivated, and competent allied healthcare professionals. Then only there will be a real development in healthcare delivery. Otherwise, we will remain as where we are standing now. So I have told you this because in this August gathering of conscious people, this also should be a point to be pondered and dealt with. And it is really heartening that our Honorable Prime Minister has this time laid stress on this. And I am really touched when the Prime Minister says that we need to give our greatest attention in the healthcare education to producing competent healthcare professionals, allied healthcare professionals, competent nurses. Doctors we are producing and will go on producing, and they will be better and better. But this is one area where we did not have a national policy for 70 years. Now this policy is taking shape, and I am very happy about it. And this is something I wanted to share. This is how we should approach the future. With these words, thanking Paragmani, who had been we had a long association, non-medical, more a literary association, and all my journalist friends who are here, and the News18 Assam Northeast channel for organizing this particular occasion, honoring the contribution of medical professions. Thank you all. আমাৰ আনগৰাকী আমাৰ বিশিষ্ট অতিথি আমাৰ অনুষ্ঠানৰ তেখেতক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ বিচাৰিম আৰু তাৰ বাবে মই পুনৰবাৰ মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ পৰাগমণি আদিত্য ডাঙৰীয়াৰ লগতে মৈত্ৰী কৌশিক, সাহিত্য একাডেমী বঁটা বিজয়ী বিশিষ্ট সাহিত্যিক। এটা সম্ভ্ৰান্ত অনুষ্ঠানলৈ মোক নিমন্ত্ৰণ কৰাৰ বাবে নিউজ18ৰ পৰিয়াল আৰু বিশেষকৈ পৰাগমণি আদিত্যলৈ মোৰ ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। যি আলোচনা চক্ৰ অনুষ্ঠিত হ'ল, আনৰ কথা নাজানো, মই নিজৰ হেল্থ সম্পৰ্কে মই কিছু সচেতন, কিন্তু হেল্থ কেয়াৰ সম্পৰ্কে মই সচেতন নাছিলোঁ। আজি যিটো আলোচনা চক্ৰ হ'ল, মই বহু কথা শিকিলোঁ। আনে কি শিকিলে নাজানো, মই শিকিলোঁ যে অন্ততঃ এম্বুলেন্সৰ ড্ৰাইভাৰ কেইজন, পুলিচজন বা যিখিনি পাব্লিক গেডাৰিং হয় তেওঁলোকৰ এটা এৱাৰনেছ লাগে। এইটো কথা ভবাই নাছিলোঁ কোনোদিন। গতিকে এনেকুৱা এটা অনুষ্ঠান আজি নিউজ18 আমাক উপহাৰ দিছে, খুব এটা গুৰুত্বপূৰ্ণ অনুষ্ঠান। আৰু আগলৈও নিউজ18ৰ পৰিয়ালে এনেকুৱা অনুষ্ঠান বিভিন্ন ঠাইলৈ লৈ যাওক। আমাৰ পৰাগমণি আদিত্যই কৈছে যে আমি এই অনুষ্ঠানটো হয়তো ইয়াৰ পাছত আমি গুৱাহাটীৰ বেলেগ ঠাইলৈও আমি লৈ যাব পাৰোঁ, খুব ভাল কথা। অন্ততঃ জনসাধাৰণ সচেতন হ'বৰ কাৰণে এনেকুৱা এটা অনুষ্ঠানৰ খুব প্ৰয়োজন। পুনৰবাৰ নিউজ18ৰ এই অনুষ্ঠানৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু মোক নিমন্ত্ৰণ কৰাৰ বাবে পুনৰবাৰ কৃতজ্ঞতা জনাই মই মোৰ বক্তব্য সামৰিলোঁ। ধন্যবাদ। আমি যিহেতু আৰম্ভণিতে কৈছোঁৱেই যে অনুষ্ঠানটো হেল্থ কেয়াৰ ছামিট আৰু নিউজ18 অসম নৰ্থ ইষ্টৰ হেল্থ কেয়াৰ ছামিট 2026 আমি পূৰ্বৰ বছৰৰ দৰে আমি সহযোগিতা অনুষ্ঠান আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত লাভ কৰিছোঁ লায়ন্স ক্লাবৰ। তেওঁলোকে আমাক সহায় সহযোগিতা আগবঢ়াইছে আৰু সেইবাবে আমি কৃতজ্ঞ। আৰু লগতে যিহেতু
জুৰি সদস্যসকলেও তেওঁলোককো আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব তেওঁলোকে বাছনি কৰি উলিয়াইছে বিভিন্ন শিতানত সম্বৰ্ধনা বা আমি সন্মানিত কৰিবলগীয়া ব্যক্তিকেইগৰাকীক তেনেহ'লে প্ৰথমে আহক লায়ন্স ক্লাব সম্পৰ্কে এটি চমু অডিঅ' ভিজুৱেল ক্লিপ আমি আগবঢ়াওঁ চাই লওঁ In a world of challenges, there are those who choose to act to bring hope, kindness, and change. Lions Clubs International is a global network of volunteers serving with compassion, generosity, and dedication. In India, for over 70 years, Lions have addressed critical needs in education, healthcare, disaster response, transforming lives across the nation. With 1.4 million members across the globe, Lions are united by a shared purpose to serve and uplift communities. Our initiatives align with the United Nations Sustainable Development Goals, tackling challenges like poverty, inequality, and climate change. Through our LEO program, we empower young leaders to create change, fostering skills, confidence, and a lifelong passion for service. We amplify our impact through strong partnerships with governments, other NGOs, and corporations, driving meaningful progress together. Together, Lions have made a measurable difference, restoring sight, empowering families, and strengthening communities. Lions Clubs International. লায়ন্স ক্লাব ইণ্টাৰনেশ্যনেলৰ কথা আমি সকলোৱে জানোৱেই লায়ন্স ক্লাব আমাৰ পৰিচিত নাম এটা তেওঁলোকে বিভিন্ন ঠাইত এটা জোৰে হাত চাপৰি বিচাৰিম বিভিন্ন ঠাইত তেওঁলোকে যি সেৱা আগবঢ়াইছে আৰু তেওঁলোকৰ আমি কেইগৰাকীমান সদস্যক সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ আৰু তাৰ বাবে মই পুনৰবাৰ মঞ্চলৈ আমন্ত্ৰণ কৰিবলৈ বিচাৰিছোঁ পৰাগমণি আদিত্য আৰু মৈত্ৰী কৌশিকক আৰু সম্বৰ্ধনা কাৰ্যসূচী আগবঢ়াই লৈ যাম মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ লায়ন ৰাজেশ হানসাৰিয়া ডাঙৰীয়াক President, Lions International and Lions Club of Guwahati. Lion Rajesh Hansariar logote monsala amantron koribole bisarim. Lion Naresh Agarwal, Secretary. Manoj Bhajanka dagoriako monsala amantron korisu. Manoj Bhajanka, First Vice District Governor, District 322G. এই সুযোগতে লায়ন ৰাজেশ হানসাৰিয়া ডাঙৰীয়াক দুআষাৰ ক'বলৈ অনুৰোধ কৰিম Distinguished guests and the team of Network 18, good evening. As President of Lions Club of Guwahati, I am honored to be here. Our global motto is We Serve, and nowhere is the service more critical than in the field of public health. We would like to inform that we, Lions Club of Guwahati, have an eye hospital in Chhatribari, where we serve around 500 surgeries every month, paid and free surgeries every month. This summit is in association with Network 18, provides a powerful platform. It combines the reach of media with the action of service organization. We are not just here to discuss data. We are here to strengthen the last mile delivery to health services to those who need them the most. Thanking you. আৰু এইখিনিতে মই ভজংকা ডাঙৰীয়াকো দুআষাৰ ক'বলৈ অনুৰোধ কৰিছোঁ ধন্যবাদ প্ৰথমে যে আপোনালোকে আমাক সহায় সহযোগিতা আগবঢ়াই লৈ গৈছে অনুষ্ঠানটি আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত Good evening, friends. First of all, let me thank News18 Network for giving us an opportunity as well, the Lions International and specifically Lions Club of Guwahati, to join hands with them in this journey of recognizing the health professionals, the doctors, the hospitals who have been giving their services to mankind. ऐसा है
कि हमारे घर में जैसे हम कहते हैं कि हमारी फैमिली है, फैमिली में एक बंदा और होता है जिसे हम फैमिली डॉक्टर कहते हैं. Every family has a family doctor. Without a doctor in the family, doctor who looks after your family, the family is not complete, as I say. Well, friends, working with News 18 is indeed a pleasure, and I would like to touch some points about Lions Clubs International. We have different districts, clubs. Beyond that, we have district, and in our district, we are covering the entire Eastern India. Our district 322G, Agartala, the Tripura belt, the Aizawl, Meghalaya, the lower part of Assam. Well, friends, we work a lot in many different fields. Specific mention to the healthcare sector, where we were focusing on eyes for many years. It's a 104 years old organization. Gradually, we have added diabetes as one of the another area for us, childhood cancer. Nowadays, we have started getting into artificial limbs. Blood, of course, is one of our forte, and I would like to bring notice before the House that we have a blood bank at Siliguri, which caters around about 40,000 units of blood a year. That is one of the highest single blood center in India, which does this number of blood services. Well, we are always working with this society selflessly, and this happens only with the support of the public at large. It is not we as Lions, it is all of us collectively put together that the society and the Lions work for the society. Thank you again, News 18, for having us with you. This is the second time we have joined you in this health summit, and wish to work furthermore along with you all. Thank you very much. ধন্যবাদ ভাজংকা ডাঙৰীয়া আৰু যেহেতু মাইক্ৰোফোন আছে কাষতে যদি দুআষাৰ আপোনালোকৰ পৰাও শুনো চৌধুৰী ডাঙৰীয়া যদি মাইক্ৰোফোন আছে আপোনাৰ কাষত যদি দুআষাৰ কয় আমাক মই নিউজ 18ক ধন্যবাদ জনাইছোঁ হেল্থ কেয়াৰৰ ওপৰত প্ৰত্যেক বছৰে সামিট কৰি যেনেকৈ জনসাধাৰণক তেওঁলোকে এডুকেট কৰি চিকিৎসাটো সবেই কৰে কিন্তু যে কি ইম্পৰ্টেণ্ট বস্তু আছে গোল্ডেন আৱাৰৰ বিষয়ে যেটো আজি ডিসকাশন হৈছে ডেফিনেটলি পাব্লিকৰ ওচৰত মেছেজ যাব আৰু কৰ্তৃপক্ষৰ ওচৰলৈ মেছেজ যাব যে কেনে ধৰণে আমি হেল্থ কেয়াৰটো আসলতে আমাৰ ৰাজ্যত বা দেশত আগবঢ়াই লৈ যাব লাগে ডেফিনেটলি এটোৱে এটা ইম্পেক্ট পেলাব বুলি মোৰ ধাৰণা ধন্যবাদ Healthcare Summit 2026 আৰু প্ৰথম যি সেট অফ অৱাৰ্ডছৰ সৈতে আমি আগবাঢ়িম প্যালিয়েটিভ কেয়াৰ খুব এটা জটিল সেন্সিটিভ বিষয় এটা আৰু সেই হিতান্তিৰ সৈতে আমি আৰম্ভ কৰিম স্পেশাল কন্ট্ৰিবিউশন ইন পেইন কেয়াৰ এণ্ড প্যালিয়েটিভ মেডিচিন ইন আসাম নৰ্থ ইষ্ট ক্যান উই হ্যাভ দ্য এভি আৰ্টজনৰ সহায়ৰ ভাৱেৰে 3 দশকৰ এক দায়বদ্ধ যাত্ৰা উত্তৰ পূবৰ ৰাইজৰ পেলিয়েটিভ কেয়াৰৰ বাবে প্ৰথমটো স্বেচ্ছাসেৱী সংস্থা গঢ়ি বিশিষ্ট চিকিৎসক ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামী আৰম্ভ কৰিছিল সেৱাৰ সংগঠন Sacred Heart Palliative Care Center and Nightingale Hospital গুৱাহাটীৰ কনসালটেন্ট ডক্টৰ গোস্বামী বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ এনাস্থেচিয়া আৰু পেইন ক্লিনিকৰ প্ৰাক্তন মুৰব্বী বিষ প্ৰশমন জীৱনৰ অন্তিম কালৰ চিকিৎসা আদি স্পৰ্শকাতৰ বিষয়ৰ বিশেষজ্ঞ হোৱাৰ উপৰি পেলিয়েটিভ কেয়াৰৰ অসমীয়া ভাষাত গ্ৰন্থ প্ৰণয়নেৰে আগবঢ়াইছে স্বাস্থ্য খণ্ডলৈ অনবদ্য বৰঙণি সুদীৰ্ঘ কৰ্মজীৱনত সহৃদয় সেৱাৰ বাবে আগবঢ়োৱা হৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ হেল্থ কেয়াৰ সামিট 2026ৰ বিশেষ সন্মান জুৰে হাত চাপৰিৰে মঞ্চলৈ আমন্ত্ৰণ কৰিম ডক্টৰ দীনেশ চন্দ্ৰ গোস্বামী ডাঙৰীয়াক প্যালিয়েটিভ কেয়াৰ জীৱনৰ অন্তিম সময়ৰ চিকিৎসাৰ দৰে এটা সেন্সিটিভ বিষয়ৰ যদি আমি কথা কওঁ তেনে
সকলোকে মোৰ শ্ৰদ্ধা কৃতজ্ঞতা জনাইছোঁ বিশেষকৈ নিউজ 18 আসাম নৰ্থ ইষ্টৰ সকলো কৰ্মকৰ্তা কাৰণ তেখেতসকলে মোৰ দৰে মানুহ এজন বিচাৰি পালেগৈ নিশিকে নেজনক সন্মান কৰিবলৈ এনেকুৱা সন্মানৰ যোগ্যতা মোৰ আছে নে নাই মই নাজানো গাঁৱৰ একেবাৰে খেতিয়কৰ ঘৰৰ ল'ৰা কোনোদিন কল্পনা কৰা নাছিলোঁ যে চিকিৎসক হ'ম বা তেনেকুৱা একো কল্পনা নাছিল কামপুৰ তেতেলীখৰাৰ নিশাৰী নদীৰ পাৰত জন্ম গৰু চৰাই ডাঙৰ হৈছিলোঁ হঠাতে এদিন শুনিলোঁ যে মেডিকেলত ইণ্টাৰভিউ হয় সেই সময়ত এটাই ভাল আছিল যে হায়াৰ ছেকেণ্ডেৰী নম্বৰৰ ওপৰত দিয়ে আজিকালি দৰে পৰীক্ষা নহয় বোধহয় নম্বৰকেইটা হ'ল পালোঁ খবৰ আকৌ পাইছোঁ যেতিয়া পথাৰত দেউতাৰ লগত আলি দি আছোঁ দেউতাই কৈছে তই বোধহয় মেডিকেলত ছিট পাইছ নেকি কিয় বুবাই মানে মোৰ ডাঙৰ কয়দেউ ঢুকালে এই কিবা পেপাৰ এখন লৈ আহিছে হাতত দেখোন কয়দেউ দূৰৰ পৰাই কৈছে তই অসম মেডিকেল কলেজত ছিট পাইছ যা অলপ এইকেইদিন ৰেষ্ট ল সেই পৰিৱেশৰ পৰা আহিল মেডিকেল কলেজ আসাম মেডিকেল কলেজ ঐতিহ্যপূৰ্ণ জ্ঞান তীৰ্থ যাৰ বিষয়ে কৈ শেষ কৰিব নোৱাৰি সৌভাগ্য বুলিয়ে ক'ব লাগিব তাতেই পাঠ্যক্ৰম আৰম্ভ কৰিলোঁ আৰু ভগৱানৰ কৃপাত সকলোৰে আশীৰ্বাদত তাতেই চাকৰি পালোঁ আৰু এটা সময়ত চাৰ্জাৰী ডিপাৰ্টমেণ্টৰ মুৰব্বী অধ্যাপক হিচাপে অৱসৰ ল'লোঁ অৱসৰৰ পিছত গুৱাহাটীলৈ আহিলোঁ যদিও ঘৰ মোৰ নগাঁৱত আৰু পৰিবাৰ ঘৰ যিহেতুকে টিহুত মোৰ ঘৰ কামপুৰত ঘৰতো ওচৰ হয় মোৰ মনলৈ এটা কথা 1 মিনিট ক'ব পাৰোঁ যদি এটা কথা হৈছে আমিতো চবেই অহংকাৰ কৰোঁ কিয় অহংকাৰ কৰোঁ মই আজি বহুত কৰিলোঁ মই ইমানখিনি হ'লোঁ কিন্তু নীৰৱে যদি এটা কথা ভাবোঁ সদায় তেতিয়া নিজকে কেনেকুৱা লাগিব শুবৰ সময়ত যেতিয়া নীৰলে নিজে ভাবি চাবচোন যে মইনো কি আচলতে মই যে অহংকাৰ কৰিছোঁ মই কি কাৰণ মইতো নিজে জন্ম হোৱা নাই মই উদ্ভিদ নহয় মোক কোনোবাই জন্ম দিছে মোক আনে জন্ম দিছে মোক আনে নাম এটা দিছে মোৰ নামটোতো মই নিজে কৈ নুফুৰোঁ আনে ব্যৱহাৰ কৰে আনে শিক্ষা দিছে আনে সন্মান দিছে আনে দৰমহা দিছে আৰু তাৰ সম্পত্তি কৰিছোঁ আৰু সেইখিনি কোনে খাব মই যোৱাৰ পিছত আনে খাব আৰু যিদিনা মই পৃথিৱীলৈ আহিছিলোঁ মোক প্ৰথম কোনে গা ধুৱাই দিছিল আনে দিছিলে আৰু যিদিনা মই যামগৈ সেইদিনাখন কোনে গা ধুৱাই দিব আনে দিব আৰু মোৰ লগত শেষ যাত্ৰী কোন হ'ব 4জন মানুহ যাব শ্মশানলৈ এতিয়া চব যদি আনেই কৰে মই মোৰ কাৰণে কৰিলোঁ কিবা মই কিয় ইয়াত অহংকাৰ কৰিব লাগে গতিকে মোৰ জীৱনটো মই আনৰ কাৰণে দান নিদিওঁ কেলে মই নিজকে সেই তেনেকুৱা এটা মনোভাৱেৰে ভাবোঁ আৰু তেনেকৈয়ে ভাবোঁ যিমান দিন জীয়াই আছোঁ এতিয়া আচলতে সময়ৰ দলঙৰ শেষফালে অপৰাহ্ন গতি বুলি ক'ব লাগিব জীৱনৰ অপৰাহ্নত ভৰি দিলোঁ আৰু যিটো চিৰন্তন সত্য পৃথিৱীত চিৰন্তন সত্য এইটোৱে যিটোক আমি জানিও স্বীকাৰ নকৰোঁ সেইটো হ'ল কি আমাৰ এদিন উভতনি যাত্ৰা আছে সেইটো আমি জানো কিন্তু আমি স্বীকাৰ নকৰোঁ নিজে ভাবোঁ না নাযাওঁ আৰু ইয়াতে থাকিম সদায় নাই আমি এদিন যাবই লাগিব আচল ঘৰখনলৈ উভতনি যাত্ৰা সেই উভতনি যাত্ৰাৰ কাৰণে নিয়তিৰ এটা হাত বাউললৈ অপেক্ষা কৰি আছোঁ ভাবিছোঁ সেইকেইদিন যিকেইদিন থাকোঁ যেন ৰাইজৰ সেৱা কৰি যাব পাৰোঁ সেই কিন্তু সাহস যেন সমাজে বা ভগৱানে দিয়ে এয়ে মোৰ প্ৰাৰ্থনা মোক এই সুবিধাখিনি দিয়াৰ কাৰণে মই সকলোকে পুনৰ কৃতজ্ঞতা জনালোঁ ধন্যবাদ আৰু ইমান সুন্দৰকৈ কথাখিনি আপুনি ব্যাখ্যা কৰি আগবঢ়ালে মই ডক্টৰ ভানু দেৱী তেখেতকো কম মাইক্ৰফোনটো কাষতে আছে সৰ্বপ্ৰথমে মই নিউজ 18 অসমক মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ আজি এই অনুষ্ঠানলৈ নিমন্ত্ৰণ কৰাৰ বাবে আৰু ইয়াত উপস্থিত থকা আটাইকে মোৰ নমস্কাৰ জনাইছোঁ আজি মই চকু বিভাগত 40 বছৰ কাম কৰিলোঁ 40 বছৰ কাম কৰাৰ পিছত 2017ত ৰিটায়াৰ হৈছোঁ হোৱাৰ পিছত বৰ্তমান গুৱাহাটীত আছোঁ কিন্তু চকু সকলো বিভাগতে বহুত উন্নতি হৈছে স্বাস্থ্য বিষয়ত কিন্তু চকু বিভাগতো সেইদৰে বহুত উন্নতি হৈছে সেইটো চবেই জানে এতিয়া কিন্তু আমি যেতিয়া মই প্ৰথম হাউচ চাৰ্জন কৰিছিলোঁ 1976ত আমি যেতিয়া আজি মোৰ লায়ন্স ক্লাবৰ কৰ্মকৰ্তাসকলক দেখি মোৰ সেই কথা মনত পৰিছে সেইকাৰণে মই সেইটো ক'বলৈ বিচাৰিছোঁ
মই 1976ত হাউচ চাৰ্জন কৰিছিলোঁ আৰু 1978ৰ পৰা চাকৰি জীৱন আৰম্ভ কৰিছোঁ। সেই সময়ত গোটেই অসমত চকু বিশেষজ্ঞ খুব কমেই আছিল। অকল মেডিকেল কলেজ 3খনতহে চকুৰ অপাৰেশ্যন হৈছিলে। কেটেৰেক্ট অপাৰেশ্যনো অকল এইকেইখনতহে হৈছিলে আৰু খুব 2 ঠাইতহে মানে চকুৰ কেটেৰেক্ট অপাৰেশ্যনো নহৈছিলেই। সেই সময়ত আমি মানে গাঁৱে ভূঞে বাগানবিলাকত উজনি অসমৰ বাগান আৰু গাঁৱে ভূঞে গৈ পেলাই কেম্পত অপাৰেশ্যন কৰি ফুৰিছিলোঁ। আৰু সেই কেম্পবিলাক প্ৰায়বিলাকেই লায়ন্স ক্লাবে অৰ্গেনাইজ কৰিছিলে। তেওঁলোকে বিনামূলীয়া চকু চিকিৎসা শিবিৰ পাতিছিলে। ভিতৰৰ অঞ্চলত আমি গৈ তাত অপাৰেশ্যন কৰিছিলোঁ। আৰু অপাৰেশ্যন আজি যিমান পৰিৱৰ্তন হ'ল, এতিয়া হয়তো এতিয়া মানুহে ভয় খাই যাব, কাৰণ আমি স্কুলত কৰিছিলোঁ, কোনোবা ক্লাবত কৰিছিলোঁ অপাৰেশ্যন। তাতে অস্থায়ী পাতি লৈছিলোঁ, অস্ত্ৰোপচাৰ কক্ষ পাতিছিলোঁ, পাতি তাতে অপাৰেশ্যন কৰিছিলোঁ। আমি টৰ্চৰ পোহৰত অপাৰেশ্যন কৰিছিলোঁ। আৰু এতিয়াৰ দৰে লেন্স লগোৱা এইবিলাক ব্যৱস্থা নাছিলে। গতিকে তাৰপিছতো যিটো চশমা দিব লাগে সেইবিলাকো লায়ন্স ক্লাবেই দিছিলে। গতিকে লায়ন্স ক্লাবৰ বহুতখিনি চকুৰ ক্ষেত্ৰত বহুত কাম কৰিছে। সেইটো মই নিজেই মানে পাইছোঁ আৰু। কিন্তু এতিয়া ময়ো এই 40 বছৰত বহুত পৰিৱৰ্তন দেখিলোঁ। আমিও সেইবিলাকৰ লগত নিজকে কৰিব লগা হৈছে, পৰিৱৰ্তন কৰিব লগা হৈছে। গতিকে মই এইখিনিকে আজি ক'বলৈ বিচাৰিছোঁ আৰু চবকে ধন্যবাদ আপোনালোক দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু প্ৰেক্ষাগৃহত আসন গ্ৰহণ কৰিবলৈ অনুৰোধ কৰিছোঁ। আৰু পৰৱৰ্তী শিতানটিলৈ আগবাঢ়িম। And the category is Special Contribution in 24/7 Care for Burn Injuries and Excellence in Modern Surgical Techniques in Burn Care. Can you have the AV? 5খন বিছনাৰে আৰম্ভ হোৱা এটা বিশেষ ইউনিট। ডাক্তৰ হিতেশ বৰুৱাৰ নেতৃত্বত সচেতন চিকিৎসকৰ দলৰ চিন্তাৰ ফচল নিম কেয়াৰ বাৰ্ণ ইউনিট। বাৰ্ণ কেয়াৰ ফাউণ্ডেশ্যন গঠনেৰে মুকলি হোৱা ইউনিটটো অগ্নিদগ্ধৰ বাবে আশাৰ কাৰণ। 75% দগ্ধ ৰোগীকো আৰোগ্য কৰাৰ প্ৰত্যাহ্বান গ্ৰহণ কৰা এই ইউনিটত আছে দক্ষ চিকিৎসকৰ লগতে অতি উচ্চ মান বিশিষ্ট চিকিৎসা সঁজুলি। ডাক্তৰ হিতেশ বৰুৱাৰ দৰে হিতৈষী চিকিৎসকৰ চিন্তাই আৰোগ্য কৰিছে কেইবা হাজাৰক। উত্তৰ পূবৰ দ্বিতীয় তথা সৰ্ববৃহৎ বাৰ্ণ ইউনিটটোৱে 2 দশকৰো অধিক কাল সেৱা আগবঢ়োৱাৰ লগতে আৰ্ট সেৱা জীৱন জ্যোতিৰ জৰিয়তে আগবঢ়াইছে জনসেৱা। সেৱাৰ মনোভাৱৰ বাবে আগবঢ়োৱা হৈছে News18 অসম Northeast হেল্থ কেয়াৰ সামিট 2026ৰ বিশেষ সন্মান। আৰু সন্মানিত কৰিবলৈ বিচাৰিছোঁ নেম কেয়াৰ বাৰ্ণ কেয়াৰ ফাউণ্ডেশ্যনক, আৰু তাৰ বাবে ডক্টৰ হিতেশ বৰুৱা ডাঙৰীয়াক মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ। এটা জোৰে হাত চাপৰি। ডক্টৰ হিতেশ বৰুৱা বুলি ক'লেতো আমি জানোৱেই চিকিৎসক, তাৰ উপৰিও আমি সংগীতৰ ক্ষেত্ৰখনতো তেওঁক আমি দেখোঁ আৰু সমাজ হিতৈষী এগৰাকী ব্যক্তি। বহু ক্ষেত্ৰত বহু ব্যক্তিক সহায়ৰ হাত বহু গুৰুত্বপূৰ্ণ সন্ধিক্ষণত আগবঢ়াই থৈছে। জন্মলগ্নৰ পৰাই এই বাৰ্ণ কেয়াৰ ইউনিটটিক আমি আগুৱাই লৈ গৈ আছোঁ। অসম তথা উত্তৰ পূৰ্বাঞ্চলত এই বাৰ্ণ কেয়াৰ ইউনিটটিয়ে এক উল্লেখযোগ্য দিশ লৈ আগবাঢ়ি গৈছে আৰু সেইকাৰণে গৌৰৱবোধ কৰোঁ যে সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে নিম কেয়াৰ হস্পিটেলৰ বাৰ্ণ ইউনিটটিক আদৰি লৈছে। আৰু সেই ইউনিটটিৰ সংগতি ৰাখিয়েই আমি যাতে দুখীয়া ৰাইজক আমি চিকিৎসা কৰিব পাৰোঁ, কাৰণ বাৰ্ণ ইউনিটটোৰ চিকিৎসা ব্যয়বহুল, আৰু সেইকাৰণে যাতে আমি দুখীয়া ৰোগীক আমি চিকিৎসা কৰিব পাৰোঁ সেইকাৰণে আমি এটি বাৰ্ণ কেয়াৰ ফাউণ্ডেশ্যন বুলি এটি ট্ৰাষ্ট কৰিছিলোঁ। আৰু সেই ট্ৰাষ্টৰ দ্বাৰাই যিসকল ৰোগী 1 মাহ 2 মাহলৈকে ৰাখিব লগা হয় আৰু তেওঁলোকৰ বহুতখিনি খৰচ আহে, আৰু তেওঁলোকক কেনেকৈ আমি বিশেষকৈ তেওঁলোকৰ যিখন বিচনা থাকে বা বেড থাকে বা তেখেতসকলৰ ৰোগীৰ ক্ষেত্ৰত যিখিনি চিকিৎসা কৰিব লাগে সেই ক্ষেত্ৰত যাতে যি ব্যয়বহুল চিকিৎসা তাক যাতে আমি কমাব পাৰোঁ সেই ক্ষেত্ৰত বাৰ্ণ কেয়াৰ ফাউণ্ডেশ্যনে সদায় চেষ্টা চলাই আহিছে। আজি ভূপেন ডেকা ছাৰক সন্মুখত দেখি
মনত পৰিছে এই বাৰ্ণ কেয়াৰ ইউনিটৰ তেওঁ কিন্তু ফাউণ্ডাৰ আজি তেখেতক আজি ইয়াত পাই সঁচাকৈ মই অভিভূত হৈছোঁ আৰু বেছি অভিভূত হৈছোঁ নিউজ 18 অসমে যি স্বীকৃতি দিছে অসমীয়া ৰাইজ আৰু নৰ্থ ইষ্ট উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজক সেৱা কৰি যোৱাৰ ক্ষেত্ৰত মই এই সুযোগতে নিউজ 18ৰ সমূহ কৰ্মকৰ্তালৈ মই ধন্যবাদ জনাইছোঁ আপোনালোকে ভাল কাম কৰি যাওক আমি আপোনালোকৰ লগত সদায় আছোঁ এই প্ৰতিশ্ৰুতি আমাৰ সদায় আছে আৰু ভূঞা ছাৰে কোৱাৰ নিচিনাকৈ মোৰ এষাৰ পংক্তি মনত পৰিছে আনৰ বাবে বিলাই বিলাই নিজেই হেৰাই যোৱা তুলসী তলৰ মাটিৰ চাকিটি মোৰ পৰিচয় আধৰুৱা এই কৰ্মেৰে আগুৱাই যাম আপোনালোকৰ মৰম আৰু আশীৰ্বাদেৰে ভৱিষ্যতলৈ আৰু ভাল কাম কৰি যাবলৈ প্ৰতিশ্ৰুতিবদ্ধ ধন্যবাদ এতিয়া পৰৱৰ্তী শিতানটিলৈ আগবাঢ়িম and the category is contribution in advancing internal medicine and critical care in regional areas. AV please. 2004 চন সুনামি আৰু এলটিটিৰ ত্ৰাসৰ সময় শ্ৰীলংকাত দুৰ্গতৰ বাবে যেন দেৱদূত হৈ পৰিল এজন অসমীয়া ভাৰতীয় নৌসেনাৰ প্ৰথমগৰাকী চিকিৎসক ৰূপে ভয়াৰ্ত মুহূৰ্তত নিৰ্ভীক সেৱা কৰি ভাৰতৰ ৰাষ্ট্ৰপতিৰ পৰা 2004 চনত সাহসিকতাৰ পদক লাভ কৰিছিল সেইজন অসমীয়া নৌসেনাৰ আকাংক্ষিত চাকৰি এৰি জন্মস্থানৰ মানুহখিনিৰ সেৱাৰ্থে ঘূৰি অহা স্বনামধন্য চিকিৎসক ডক্টৰ প্ৰণৱ শইকীয়া নগাঁও তথা মধ্য অসমৰ স্বাস্থ্য খণ্ডক এক গতিশীল ৰূপ দিয়া শইকীয়াই দিল্লীৰ শব্দজোনত মেলিছিল সেৱাৰ পাতনি নৌসেনাৰ পৰীক্ষাত কৃতকাৰ্য হৈ দেশ সেৱাত সমৰ্পণ কৰিছিল প্ৰতিটো পল জনসেৱা আৰু দায়বদ্ধতাৰ বাবে ডক্টৰ প্ৰণৱ শইকীয়ালৈ নিউজ 18 অসম নৰ্থ ইষ্ট হেল্থ কেয়াৰ সামিট 2026 এই সন্মান মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ ডক্টৰ প্ৰণৱ শইকীয়া আজি আমি ডক্টৰ পেচেণ্ট চাই আছোঁ গৈ আছে বিভিন্ন সময়ত বিভিন্ন সমস্যাৰ সন্মুখীন হৈছোঁ কিন্তু তেনেকৈ চলি থাকে কিন্তু আপোনালোকে আজি মাতি আনি এখন ইমান ডাঙৰ সভাত এইখিনি সন্মান যাচৰ কাৰণে নিউজ 18 আৰু লায়ন্স ক্লাবৰ সমূহ কৰ্মকৰ্তালৈ মোৰ আন্তৰিক শুভেচ্ছা থাকিল আৰু ধন্যবাদ জনালোঁ ভাৰতীয় নৌসেনা বাহিনীত মই 2002 চনত জইন কৰিছিলোঁ আৰু তাৰপাছত 2007 চনত তাৰ পৰা মই শ্বৰ্ট ছাৰ্ভিচ হিচাপে ৰিটায়াৰমেণ্ট কৰি পেলাই তাতে মই ইণ্ডিয়ান নেভিতে মই পষ্ট গ্ৰেজুৱেশ্যন কৰিছিলোঁ আৰু 2010 চনত তাৰ পৰা মই মোৰ জন্মভূমিলৈ আকৌ উভতি আহিলোঁ আজি প্ৰথম যিটো ছেশ্যন আৰম্ভ হৈছে তাতে দুটা কথা আলোচনা হৈছে যদি ভৱিষ্যতে ভূমিকম্প হয় বা তেনেকুৱা নেশ্যনেল কেলামিটিজ হয় তেনেহ'লে কেনেকুৱা আমি কাম কৰিব লাগিব অৱশ্যে মোৰ ভাগ্যত দুটা তেনেকুৱা মই ঘটনা দেখিছিলোঁ এটাতো আপোনালোকে দেখুৱালে 2004 চনত যিটো চুনামি হৈছিল এই চুনামি শব্দটো মই প্ৰথম 2004 চনতে শুনিছোঁ তাৰ আগতে শুনা নাছিলোঁ আৰু সেই সময়ত মই ভাৰতীয় নৌবাহিনীৰ এখন জাহাজত আছিলোঁ আৰু আমাৰ সেই সময়ত কৰ্ম হৈছিল যিটো ৰামেশ্বৰমৰ যিখিনি মালাক যে আপোনাৰ যিটো পাৰ্ক ষ্ট্ৰেইট আছে তাতে এটা মানে এটা এছাইনমেণ্ট আছিলে যে সেইটো পাৰ্ক ষ্ট্ৰেইটটোক কাটিব লাগে কাটিলে মানে তেতিয়া আমাৰ যিবিলাক জাহাজবিলাকৰ অলপ ডিষ্টেঞ্চটো শ্বৰ্ট হ'ব গতিকে শ্ৰীলংকা পাৰ হৈ যাব নালাগে আৰু সেই সময়ত শ্ৰীলংকাত এলটিটি পূৰা যথেষ্ট শক্তিশালী আছিলে আৰু যথেষ্ট সময়ত বিভিন্ন সময়ত ভাৰতীয় নৌসেনা মানে অন্য যিবিলাক মানে জাহাজ আছিলে তেওঁলোকক
যথেষ্ট অসুবিধা কৰিছিল আৰু সেই যিটো 2004 চনৰ যিটো বিভীষিকা সেইদিনাখন আমি জাহাজতে আছিলোঁ আৰু যেতিয়া শুনিছোঁ যে চুনামি হৈছে অৱশ্যে আমি যিহেতু সাগৰত আছিলোঁ সাগৰত থাকিলে চুনামি গম পোৱা নাযায় খালি তাৰ কাষত বা পাৰতে গম পোৱা যায় সেই সময়ত শুনা গৈছিল যে বহুত অনিষ্ট হৈছে আৰু আমাক ক'লে যে আপোনালোকে ইয়াতে বন্ধ কৰক কাম আৰু আপোনালোকে শ্ৰীলংকালৈ যাকগৈ আৰু আমি পাছদিনাখন ৰাতিপুৱা শ্ৰীলংকা প্ৰথম টিংকুমালি হাৰ্বাৰ সোমাইছোঁগৈ আৰু সেইখিনি সময়ত LTT যথেষ্ট ষ্ট্ৰং আছিলে আমি ৰাতিপুৱা যেহেতু চুনামি হয় সববিলাক জেগাত ইলেক্ট্ৰিচিটি নাছিলে পানী নাছিলে বিশেষকৈ যিবিলাক নাদ আছিলে যিবিলাক মানে পানী খোৱাৰ সুবিধা আছিল সব বালি সোমাই গৈছিল তাত পানী নাই গতিকে আমি প্ৰথম ভাৰতীয় নৌসেনা বাহিনীৰ পৰা যোৱা প্ৰথম জাহাজ আছিলোঁ আমাৰ জাহাজখনৰ যিবিলাক কৰ্মকৰ্তাসকলে ইঞ্জিনিয়াৰবিলাকে পানী ব্যৱস্থা কৰিছিল আৰু মই যাব লগা হৈছিলে সেই দুৰ্গত মানুহবিলাকক চাবৰ কাৰণে আমাক ৰাতিপুৱা শ্ৰীলংকা নেভি এখন জাহাজত লৈ যায় অস্ত্ৰ শস্ত্ৰ সজ্জিত জাহাজত ৰাতিপুৱা লৈ যায় যেহেতু কাৰেণ্ট নাছিল তাত আমাৰ এখন তেনেকুৱা গাঁৱত থৈ আহে আৰু দিনটো তাত আমি কাম কৰিব লাগে আৰু সন্ধিয়াৰ লগে লগে আমাকো লৈ আহে অৱশ্যে সেইখিনি সময়ত শ্ৰীলংকান যিখিনি LTT উদ্যোগপতি আছিলে যিহেতু তেওঁলোকৰ নিজৰে বহুত মানুহ এই বিভীষিকাত মৃত্যু হৈছিল আমাক যথেষ্ট মানে তেওঁলোকে ছাপোৰ্ট কৰিছিল মাজে মাজে তেওঁলোকে আহি চাইও গৈছিল যদিও চাবমুখত আহিছিলে আমি ধৰি পোৱাৰ পিছত গম পাইছিলোঁ তাৰ পাছৰ যিটো ডাঙৰ এটা বিভীষিকা হৈছিলে আপোনালোকে সকলোৱে গম পায় সেইটো যিটো মুম্বাইত 2009 চনত যিটো সন্ত্ৰাসবাদী যিটো আক্ৰমণ হৈছিল সেইখিনি সময়ত মই তেতিয়া তাতে পোষ্ট গ্ৰেজুৱেট কৰি আছিলোঁ আৰু মোৰ কলেজখন হৈছে কোলাবতে আছিলে আৰু আপোনালোকে গম পায় যিটো তাজ হোটেলত যি সময়ত মানে তেওঁলোকে এনেকুৱা ধৰণৰ তাণ্ডৱ চলাইছিল আৰু ওচৰত যিটো ঘৰত যি ইজৰাইলী ঘৰটোত য'ত মানে তেওঁলোকৰ আশ্ৰয় আছিলে সেইখিনি সময়ত যিবিলাক মানে এনকাউণ্টাৰ হৈছিল সেইখিনি আমাৰ একেবাৰে নিচেই কাষত আছিলে আৰু আমি একেবাৰে 24 আৱাৰ্ছ আমি সষ্টময় আছিলোঁ আমি শুৱাই নাছিলোঁ আমি তাতে আছিলোঁ অনবৰতে ICUতে আছিলোঁ যাতে কিবা কেজুৱেলিটি আমি চাব পৰাকৈ গতিকে দুটা মই এনেকুৱা ঘটনা মোৰ জীৱনত পাইছোঁ গতিকে সেইটো কাৰণে মই হয়তো যথেষ্ট সৌভাগ্য কাৰণ বহুতে এইটো নাপায় তেনেকুৱা গতিকে সেইকাৰণে হয়তো আজি আপোনালোকৰ সন্মুখত দুআষাৰ ক'বলৈ সক্ষম হৈছোঁ ধন্যবাদ যথেষ্ট থেংক ইউ পৰৱৰ্তী শিতানটিলৈ আগবাঢ়িম and the category is Excellence in Dental Implantology and Pioneering in all on 4 dental implant systems in Assam Northeast. Can you have the AV? দন্ত চিকিৎসাৰ ক্ষেত্ৰত বৈপ্লৱিক পৰিৱৰ্তনেৰে আক্ৰান্তৰ ওঁঠত হাঁহি বিৰিঙাই দিয়া এটা নাম ডক্টৰ অজয় কুমাৰ ছাৰাফ প্ৰায় 30 বছৰীয়া অভিজ্ঞতাৰ সমৃদ্ধি আৰু বিহীন দন্ত চিকিৎসাৰে জনসাধাৰণৰ সেৱা কৰি আহিছে চিকিৎসকগৰাকীয়ে দন্ত চিকিৎসাৰ ক্ষেত্ৰত বিশেষ চিকিৎসা পদ্ধতি অল অন 4 ডেণ্টেল ইমপ্লাণ্ট ব্যৱস্থা উত্তৰ পূবৰ ক্ষেত্ৰত প্ৰথম প্ৰৱৰ্তন কৰি চিকিৎসা সেৱাত আগবঢ়াইছে আশা সুধীয়া বৰঙণি ৰোগীৰ প্ৰতি সৌজন্যশীল আচৰণ বিশূন্য RCT পদ্ধতি আৰু উচ্চ প্ৰযুক্তিৰ সঁজুলিৰ ব্যৱহাৰ অন্যতম বৈশিষ্ট্য চিকিৎসকগৰাকীৰ কম খৰচত দ্ৰুত আৰোগ্যৰ বাবে ভৰসাৰ স্থল ডক্টৰ অজয় কুমাৰ ছাৰাফলৈ আগবঢ়োৱা হৈছে News18 অসম Northeast Health Care Summit 2026ৰ বিশেষ সন্মান মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ ডক্টৰ অজয় কুমাৰ ছাৰাফ ডাঙৰীয়া
लगता है if you are recognized by the society, by the family people, by our own state people, अच्छा लगता है. Thank you News18, thank you Lions Club, thank you all people who are witnessing me. Now I am 75, sorry. So what is little contribution, what about we have rendered in the society, जो हम लोगों ने थोड़ा बहुत किया, उसका इतना बड़ा सम्मान अच्छा लगता है. जैसे हमारे बड़े भाई डॉक्टर ध्रुव बोरा ने कहा कि प्रिवेंशन इज बेटर. आयुर्वेदा इज द साइंस which help to prevent all the diseases. It's my own experience in last 46 years in my clinical practice. So, I just request to all, we all are the same boat fellow. So we have to serve the humanity without any biasness, and we should render the service without self. थोड़े बहुत छोटे छोटे दो हम लोगों ने अभी काम शुरू किए. आप लोगों को नहीं कहूँगा तो लगेगा कहीं न कहीं छूट गया कुछ. जेल में लाइब्रेरी कोई सोच नहीं सकता था. मैं रिटायर होने के बाद लायंस क्लब ज्वाइन किया. उसके बाद हम लोगों ने लायंस क्लब के सौजन्य से जेल में लाइब्रेरी शुरू करी. जेल में लाइब्रेरी, क्योंकि जेल में ऐसे भी लोग हैं जो चाहते थे कि मैं प्रायश्चित करूं, जो चाहते थे कि मैं फिर से इंसान बन जाऊं, जो चाहते थे मैं फिर से थोड़े से सात्विक हो जाऊं, जो चाहते थे असतो मां ज्योतिर्गमय, जो चाहते थे सर्वे भवन्ति सुखिनः. ऐसे लोगों के बीच में जब हम लोगों ने थोड़ी किताबें रखी तो अच्छा लगता है. उसके बाद समाज के ऐसे लोग जो जिनके भाई बहन, जिनके परिवार के लोगों ने छोड़ दिया, परित्यक्त ओल्ड एज होम में, जिनको देखने वाला कोई नहीं, और जो वो खुद भूल गए कि मैं कौन हूँ. अल्जाइमर्स, डिमेंशिया, इस तरह के रोगी हमारे समाज में बहुत ज़्यादा बढ़ रहे हैं. ऐसे लोगों को हम लोगों ने लायंस क्लब के सौजन्य से अल्जाइमर कैंप शुरू किया. आपको बता के हमको पर्सनली बहुत अच्छा लग रहा है कि लगभग 30% इम्प्रूवमेंट हो रहा है. लोग बाग अब याद कर पा रहे हैं कि मेरे बच्चे ने मुझको कहाँ छोड़ा था, मेरे बच्चे ने, मेरे अपने लड़के ने नवरात्र के दिन पंडाल पे कहाँ छोड़ दिया था और बोला था कि मैं लौट के आऊँगा, और आज तक नहीं आया. ऐसे लोगों की सेवा हम लोग कर रहे हैं, और ऐसे में लायंस क्लब हमारे साथ खड़ा है. और हम लोग लायंस को भी इसलिए बहुत धन्यवाद दे रहा हूँ कि ऐसे जो काम है, जहाँ बहुत अंधेरा है, जहाँ लोग ड्रग एडिक्ट हैं, जहाँ लोग अल्जाइमर के पेशेंट हैं, जहाँ लोग सोच नहीं पा रहे हैं कि मैं क्या करूं, वहाँ जाके हम लोग कुछ न कुछ कर रहे हैं. और आयुर्वेद के बारे में मैं आपको केवल इतना ही बताता हूँ. आयुर्वेद आपकी अपनी पद्धति है,
आपके अपने भारत की पद्धति है আমি এইটো পাহৰিব নালাগে এইটো আমাৰ ঘৰৰ বস্তু এইটো আমাৰ নিজৰ বস্তু সেইটো আমাৰ ওপৰত গৌৰৱ কৰিব লাগে এইটো যদি যিমান দিন আমি এইটো গৌৰৱ কৰিম চাই যোগ হওক আয়ুৰ্বেদ হওক আমি প্ৰিভেণ্টিভ সায়েন্স হিচাপেও যেতিয়া আমি আগবাঢ়ি যাওঁ আয়ুৰ্বেদ একদিন ফিৰ জিলিকিব ইমান জিলিকিব কি আমি সব হেলদি হৈ যাম আৰু এইটোৱে আমাৰ গোল আছে I want to see everybody should be at least healthy, happy and cheerful. Sarve bhavanti sukhina, sarve santu niramya. Thank you very much. আগবাঢ়িম আমি পৰৱৰ্তী কেটেগৰীটোলৈকে আৰু খুব গুৰুত্বপূৰ্ণ কেটেগৰী এটা This category is contribution to general health and fitness, especially in pain and injury rehabilitation. Can you have the AV? অন-ফিল্ড অভিজ্ঞতাক শক্তি হিচাপে লৈ ভাৰতীয় ক্ৰিকেটৰ বাবে বিশ্বাসৰ এজন অসমীয়া নিশান্ত বৰদলৈ ৰঞ্জী ক্ৰিকেটাৰ হিচাপে খ্যাতিমান নিশান্ত বৰদলৈয়ে খেলুৱৈৰ বাবে সাজু কৰিলে শাৰীৰিক সক্ষমতাৰ মন্ত্ৰ তাৰকা ক্ৰিকেটাৰ ঋষভ পন্তৰ দুৰ্ঘটনাৰ পৰা অবিশ্বাস্য প্ৰত্যাৱৰ্তনৰ আৰতেই আছিল পেইন এণ্ড ইঞ্জুৰি ৰিহেবিলিটেশ্যন স্পেচিয়েলিষ্ট নিশান্ত বৰদলৈৰ অহোপুৰুষাৰ্থ বিশ্বজয়ী আণ্ডাৰ-19 পুৰুষ ক্ৰিকেট দলৰ শাৰীৰিক প্ৰস্তুতিৰো অন্যতম আছিল নিশান্ত কেৱল ক্ৰিকেটাৰেই নহয় জনস্বাস্থ্যৰ ক্ষেত্ৰত প্ৰতিজনকেই নিৰোগী কৰি ৰখাৰ পণ নিশান্ত বৰদলৈৰ NCAৰ ফেকাল্টি তথা শৰীৰ আৰু ক্ৰীড়া বিজ্ঞানৰ বিশেষজ্ঞ নিশান্ত বৰদলৈলৈ আগবঢ়োৱা হৈছে News18 অসম Northeast হেল্থ কেয়াৰ সামিট 2026ৰ বিশেষ সন্মান নিশান্ত বৰদলৈ পেইন এণ্ড ৰিহেবিলিটেশ্যন স্পেচিয়েলিষ্ট আৰু তেখেত কৰ্মক্ষেত্ৰৰ ব্যস্ততাৰ বাবে বৰ্তমান অসমত নাই কিন্তু তেখেতৰ পত্নী ৰিয়া বৰদলৈ
Good evening all. First of all, I would like to thank you, News18 and Lions Club of Guwahati. এই এৱাৰ্ডটো মানে একচুৱেলি যেতিয়াৰ পৰা আমি আহিছোঁ আমি তেতিয়াৰ পৰা স্পীচ ৰেডি কৰি আছোঁ যে আমি কম কি ইয়াতে ইমান ডাঙৰ ডাঙৰ মানে আমি যিকেইটাক হেল্থ ছেক্টৰৰ পিলাৰ বুলি কওঁ একচুৱেলি পিলাৰ্ছ অফ হেল্থ ছেক্টৰ ইন নৰ্থ ইষ্ট স্পেচিয়েলি ইন আছাম সেইকেইটা ডিগনিটাৰিজ আমাৰ ওচৰত বহি আছে এতিয়া হেল্থ ৰিলেটেড আমি টপিকটো কি ল'ম কিন্তু আমি জাষ্ট এটা বস্তুৱে ক'ব বিচাৰিছোঁ যে আমি এই হস্পিটেলটো ষ্টাৰ্ট কৰিছিলোঁ উইদাউট প্লেনিং জাষ্ট য়াং এজত আছিলোঁ য়াং ব্লাড আছিলোঁ প্লেনিং কৰিলোঁ যে আমিও এটা হস্পিটেল ষ্টাৰ্ট কৰোঁ আৰু সেই হস্পিটেল যে 4 বছৰত আমাক ৰিকগনাইজেশ্যন দিছে আমি ৰিকগনাইজেশ্যন লোৱা নাই মানে আমি প্ৰাৰ্থনা হস্পিটেলক এষ্টাব্লিছ কৰা নাই প্ৰাৰ্থনা হস্পিটেলে আমাক এষ্টাব্লিছ কৰিছে এতিয়া এণ্টায়াৰ অসম নহয় এটলিষ্ট নৰ্থ ইষ্টত হু ইজ সোনু সিং চবে গম পায় হু ইজ আশৰাফুল খণ্ডকাৰ চবে গম পায় য়েছ উই আৰ দ্য ডাইৰেক্টৰ্ছ অফ প্ৰাৰ্থনা হস্পিটেল আৰু সেইটোৰ কাৰণে থেংক ইউ এই ৰিকগনাইজেশ্যন দিয়াৰ Thank you, ধন্যবাদ আসন গ্ৰহণ কৰক থ্যাংক ইউ এইবাৰ পৰৱৰ্তী শিতানটিলৈ আগবাঢ়িম এণ্ড দ্য কেটেগৰী ইজ য়াং হেল্থ কেয়াৰ অন্টাৰপ্ৰেনৰ অফ দ্য ইয়াৰ AV প্লিজ পুৰণি ব্যৱসায়িক স্থবিৰতা আৰু ডিজিটেল বিপ্লৱৰ মাজত সাকু গঢ়া যুৱ চাঞ্চল্য তন্ময় শৰ্মা গেমিং ছফ্টৱেৰ নিৰ্মাতাৰ পৰা এখন বিশাল অৰ্থপেডিক চিকিৎসালয়ৰ পৰিচালন সঞ্চালকৰ দায়িত্ব গ্ৰহণ কৰালৈ এটা বিশেষ যাত্ৰা নেতৃত্বৰ কুশলতা স্বাস্থ্য খণ্ডত সৃজনী চিন্তা ৰোগীৰ তথ্য আধুনিক পদ্ধতিৰে ৰেকৰ্ডৰ ব্যৱস্থাৰ দৰে দক্ষতাৰে সমৃদ্ধ তন্ময় শৰ্মা গেম ডেভেলপাৰ হিচাপে থকা ডিজিটেল সক্ষমতাক লৈ ৰোগীৰ তথ্য ব্যৱস্থাপনাৰ বাবে প্ৰৱৰ্তন কৰিছে ERP ব্যৱস্থা কম বয়সতে উদ্ভাৱনী চিন্তা আৰু কুশলী নেতৃত্বৰে স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত দেখুওৱা উদ্যমিতাৰ বাবে তন্ময় শৰ্মালৈ আগবঢ়োৱা হৈছে News18 Healthcare Summit 2026 Young Healthcare Entrepreneur of the Year সন্মান Young Healthcare Entrepreneur of the Year তন্ময় শৰ্মা আপোনাক মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ মই লগতে দুখাৰী ক'বলৈ অনুৰোধ কৰিছোঁ I first of all want to say thank you to everyone and nothing much to say. All the topics have already been covered by my fellow senior doctors. I just want to thank News18, Lions Club and everyone present here to give me this opportunity. Thank you. Thank you. এখন গ্ৰহণ কৰিবলৈ অনুৰোধ কৰিছোঁ আৰু এইবাৰ খুব গুৰুত্বপূৰ্ণ এটি শিতানলৈ আগবাঢ়িছোঁ and the category is Doctor of the Year. Can we have the AV, please? 400কৈও অধিক ৰোগীৰ বৃক্ক সংৰোপণৰ অভিজ্ঞতাৰে পুষ্ট ডক্টৰ তন্ময় দাস এপলো হাস্পতাল গুৱাহাটীত বৃক্ক বিজ্ঞান বিভাগৰ চিফ কনসালটেন্ট হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ লগতে বোৰ্ড ডিৰেক্টৰ পদতো অধিষ্ঠিত 35 বছৰতকৈও অধিক কালৰ চিকিৎসা অভিজ্ঞতাৰে স্বাস্থ্য খণ্ডলৈ আগবঢ়াইছে প্ৰভূত বৰঙণি দীৰ্ঘদিনীয়া বৃক্ক ৰোগ ডায়ালিসিস কেয়াৰ ৰেনাল ট্ৰান্সপ্লান্টেশনকে ধৰি বিভিন্ন বিকাৰৰ বিশেষজ্ঞ ডক্টৰ তন্ময় দাস সমগ্ৰ উত্তৰ পূব ভাৰতত বৃক্ক সংৰোপণ কাৰ্যসূচী আৰম্ভ কৰাৰ অন্যতম অগ্ৰণী ডক্টৰ তন্ময় দাস চিকিৎসা কাৰ্যৰ উপৰিও গৱেষণাতো আছে অনবদ্য বৰঙণি স্বাস্থ্য সেৱালৈ আগবঢ়োৱা অৱদানৰ বাবে ডক্টৰ তন্ময় দাসলৈ News18 অসম Northeast Healthcare Summit 2026 বৰ্ষশ্ৰেষ্ঠ চিকিৎসক সন্মান Doctor of the Year, জোৰে হাত চাপৰিৰে মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ ডক্টৰ তন্ময় দাস চিফ নেফ্ৰলজিষ্ট এপলো হস্পিটেল গুৱাহাটী ডক্টৰ তন্ময় দাস বৃক্ক সংৰোপণ যিটো এটা খুব জটিল বিষয় আছিলে এটা সময়ত আৰু আমাৰ অসমত তেওঁ এনেকুৱা এগৰাকী বাটকটীয়া যিগৰাকীয়ে আজিও দিহা পৰামৰ্শ দি এই গোটেই খণ্ডটোকে আগুৱাই লৈ গৈছে চিফ নেফ্ৰলজিষ্ট এপলো হস্পিটেল গুৱাহাটী Dr. Tanmoy Das. News18 family, especially Paragmani Aditya, a journalist and a member of the print media whom I have always respected for the dignity and the poise that he maintains in his thing. I am a regular follower of his interviews, etc. Now in the election, he is conducting interviews very strongly and a regular follower and I have always respected him.
Dr. Dhruvajuti Bora has been my senior from 1981 in Guwahati Medical College, and we were in the same department for a short period of time. And all others, my teachers and respected members of the audience. Now, I am a little humbled to have received this award. My little contributions to the field of kidney care and medicine as a whole in the state of Assam and Northeast has received recognition at your end. I am thankful to you, and I hope that this spurs me on to future activities. I'll just give you a brief input of my career. When I passed my postdoctorate in PGI Chandigarh in 1990, in PGI Chandigarh, you pass your exam the previous day, and next day in the morning, 8 o'clock, you have to come for duty. There's no off day, there's no celebration. So my professor, one of the legends of kidney in the country, Professor K.S. Chuk, next morning told me that both of you have done well, you've kept the image of the department up, so just let me know if you're keen to go to USA. Dr. Chuk saying that was like a US visa, because he would recommend you to one of the biggest centers of the US, and you are automatically accepted. I knew that I have to come back to Assam. My mother was alone in Guwahati, so I told him, sir, I'm very honored, but I'll let you know tomorrow morning. So next day I told him, sir, I have to go back home. Otherwise, I would have been in Harvard, and maybe I would have stuck on there. But I thought that let me come back to Assam and try to do something for nephrology. When I came back, there were only 2 dialysis centers of whole of Northeast. One was in Guwahati Medical College, established due to the kidney disease of late Chief Minister Hitesh Shaikia. And the second was, which was established by my teacher, Professor N.N. Datta in Downtown Hospital. The whole of Northeast had just 2 dialysis centers. I took it up as a mission to start dialysis centers, and I very quickly started in Nagaland, Manipur, Meghalaya, Jorhat, Bongaigaon, Hojai. So at least people didn't die because of lack of dialysis. Subsequently, transplants were not happening in the Northeast, and in 1992, I started the first transplant program in Guwahati Medical College, followed with Dr. N.N. Datta's strong support in Downtown Hospital, maybe in 1996, and then in International Hospital, which I established in 2000. I started a very regular transplant program, and since 2010, we have done about 500 transplants. We have 5 day after. So that is another thing which has, the next is a cadaver transplant program, which we are just going to start. And we have received a liver transplant license also about 4 months back. So if I can start a vibrant liver transplant program in Apollo Hospital, Guwahati, and a cadaver transplant, I think my job would have been done for the state. And the last is that I started CAPD in Eastern India in 1992. CAPD started, home dialysis started in India in 1990, and I started in 1992. So a lot of people have been benefited by home dialysis. I will not name them, chief ministers, speakers, governors, whom we put on CAPD, and many of them, many members of the public didn't know that eminent ministers, chief ministers were on home dialysis when they fought re-elections. I will not take the names, it's not good to take the names. Once again, thank you all very much, and I wish you all the best for the future. আহিছো আমাৰ প্ৰায় আমি অনুষ্ঠানৰ শেষৰ পিনে আহিছো. The next category is Hospital of the Year. Can you have the AV, please? খন বহু বৈশিষ্ট্যযুক্ত বিছনা, অতি কুশলী চিকিৎসকৰ চিকিৎসা, সুস্বাস্থ্য আৰু সুলভ সেৱাৰ অন্যতম ঠিকনা এপলো হাস্পতাল, গুৱাহাটী। বিগত প্ৰায় ২৭টা বছৰে জনসাধাৰণৰ বাবে আগবঢ়াইছে 24x7 চিকিৎসা সেৱা। তৎকালীন স্বাস্থ্য সেৱা, ৰক্ত ভাণ্ডাৰ আৰু পৰীক্ষাগাৰৰ সুবিধাৰে সমৃদ্ধ এই হাস্পতালত জটিল ৰোগৰ চিকিৎসাৰ বাবে আছে ২৮খন বিছনাযুক্ত অত্যাধুনিক ICUৰ লগতে ডেডিকেটেড নিউৰো, NICU আৰু PICU শাখা। দক্ষ অভিজ্ঞ ৬০গৰাকী চিকিৎসকৰ সূক্ষ্ম নিৰীক্ষণত ৰোগীয়ে লাভ কৰে চিকিৎসা।
উন্নত আৰু দায়বদ্ধ সেৱাৰ বাবে এপলো হাস্পতাল গুৱাহাটীলৈ আগবঢ়োৱা হৈছে News18 অসম Northeast হেল্থ কেয়াৰ সামিট 2026ৰ বৰ্ষশ্ৰেষ্ঠ চিকিৎসালয়ৰ সন্মান। So it is Apollo Hospitals, Rehan Sapori, আৰু Apollo Hospitalৰ হৈ এই সন্মানটি গ্ৰহণ কৰিবলৈ মই মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ উদয় শংকৰ বৰকটকী GM Apollo Hospital Marketing আৰু লগতে মঞ্চলৈ আমন্ত্ৰণ কৰিছোঁ প্ৰতীক আগৰৱাল GM HR Head HR। ধন্যবাদ News18 অসম আৰু লায়ন্স ক্লাব আপোনালোকে হেল্থ কেয়াৰ সামিটটো আজি 6-7 বছৰৰ পৰা অনুষ্ঠিত কৰি আহিছে অতি সুন্দৰ পদক্ষেপ আৰু আজি আমি এই মঞ্চত হস্পিটেল অফ দ্য ইয়েৰ পাই এপলো হস্পিটেলৰ আমি অতি সুখী হৈছোঁ এই হস্পিটেলখনৰ গুৰি ধৰোঁতা ডক্টৰ তন্ময় দাস ছাৰ আমাৰ মাজত উপস্থিতেই আছে গতিকে তেখেতসকলৰ আশীৰ্বাদ তেখেতসকলৰ প্ৰচেষ্টাত আজি এই হস্পিটেলখনে অসম আৰু অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ আগলৈ আগবঢ়াই যোৱাৰ প্ৰতিশ্ৰুতিবদ্ধ থাকিম ধন্যবাদ ধন্যবাদ আসন গ্ৰহণ কৰক বিশেষ মুহূৰ্ত এই কাৰণে যে News18ৰ লগত মোৰ বহু দিনৰ সম্বন্ধ বহুত ইণ্টাৰভিউ দিছোঁ মোৰ বিষয়ে যিমানখিনি কথা মোৰ মনত নাই সেইখিনি হয়তো News18ৰ আৰ্কাইভত সন্নিৱিষ্ট হৈ আছে চিৰদিনৰ কাৰণে তেনেকুৱা এটা অনুষ্ঠানৰ পৰা যেতিয়া এনেধৰণৰ এটা লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড পোৱা যায় তেতিয়া উপলব্ধি কৰা যায় যে মোক যিটো অনুষ্ঠানে ইমান ভালকৈ জানে যিবিলাক কথা কৈছোঁ মই হয়তো মোৰে মনত নাই তাৰ ওপৰত নিৰ্ভৰ কৰি যেতিয়া এই বঁটাটো মোক দিছে তেতিয়া I was really humbled by whatever they have done for me. Thank you News18, thank you Lions International for this kind gestures to this person. মই ভাবোঁ মই পৰাশমণি আদিত্যক মোক নিমন্ত্ৰণ কৰিবলৈ যাওঁতে সুধিছিলোঁ মই ক'ব লাগিব নেকি কিবা কথা সাধাৰণতে মই এনেকৈ বক্তৃতা দি খুব ভাল নাপাওঁ তেখেতে বোলে আপুনি অকণমান ক'ব লাগিব গতিকে মই ভাবিলোঁ দুআষাৰ কোৱাটো মোৰ দায়িত্ব মইনো কি ক'ম লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড প্ৰথমতে মই দত্ত ছাৰ হ'ল মোৰ অগ্ৰজ ছাৰ মোতকৈ 10 বছৰৰ ছিনিয়ৰ আমি একেলগে মেডিকেল কলেজত কাম কৰিছিলোঁ এইটো দ্বিতীয় লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড ছাৰে মোলৈ পাছ কৰি দিছে ইয়াৰ আগতেও মিতালী ভূঞা ফাউণ্ডেশ্যনৰ লাইফ টাইম এচিভমেণ্ট এৱাৰ্ডটো ছাৰে মোক দিছিলে মই তাকে চিন্তা কৰি আহিছোঁ যে আমি এটা নিৰ্দিষ্ট পথেৰে আগবাঢ়িছিলোঁ আমি ভাবিছিলোঁ যে চৰকাৰৰ লগতে চৰকাৰক সহায় কৰিবৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে এটা অল্টাৰনেটিভ স্বাস্থ্য ব্যৱস্থা আৰু প্লেটফৰ্ম এখন গঠন কৰা ভাল গতিকে মই যেতিয়া GNRC আৰম্ভ কৰিছিলোঁ ছাৰ বোধহয় তেতিয়া বিদেশত আছিলে আপুনি এটা ইউকেট ফেলোশ্বিপ লৈ পেলাই বাহিৰলৈ গৈছিলে গতিকে আমি GNRC আৰম্ভ কৰিছিলোঁ 1987ত ছাৰ আহি পেলাই মষ্ট প্ৰবেবলি ডাউন টাউন আৰম্ভ কৰিছিলে 1988ত হয়নে বাবা নহয় 1988ত মোৰ এতিয়াও মনত আছে উদ্বোধনী অনুষ্ঠানলৈ মই গৈছিলোঁ তেতিয়া মেঘালয়ৰ চিফ মিনিষ্টাৰে উদ্বোধন কৰিব আহিছিলে তেওঁ এটা কথা কৈছিলে যে অসমীয়া লাহে লাহে আমি আৰু তাতকৈও পাছে পাছে মোৰ কথাটো খুব হেৰি পাইছিলোঁ ফূৰ্তি পাইছিলোঁ শুনি পেলাই যে অসমীয়াবিলাক লাহে লাহে কিন্তু ইয়াত 2খন হস্পিটেল হৈছে কিন্তু আমি মেঘালয়বিলাক আৰু পিছে পিছে আমাৰ তাত কেতিয়া হয় ক'ব নোৱাৰোঁ যি কি নহওক লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড মানে মই এজ এ চিকিৎসক এজ এ এণ্টাৰপ্ৰেনাৰ তাৰ বিষয়ে দুআষাৰ আপোনালোকক ক'ম চিকিৎসক হিচাপে মই বিচাৰ কৰিছিলোঁ যে
কোনোবাই আমাৰ অতি মৰমৰ অভিনেত্ৰী তেওঁ ক'লে যে চিকিৎসকসকল ঈশ্বৰৰ দৰে কিন্তু মই বিশ্বাস কৰিছিলোঁ যে মোৰ পেচেণ্টসকল চিকিৎসকৰ কাৰণে ভগৱানৰ দৰে গতিকে মই যেতিয়া প্ৰতিজন ৰোগীক চিকিৎসা কৰিছিলোঁ তেওঁ যেতিয়া ৰিক্সাৱালাই হওক বা ঠেলাৱালাই হওক বা 5 বছৰীয়া শিশুৱে হওক বা এবছৰীয়া সন্তানেই হওক মই নিজেই এটা এক্সামিনেশ্যন ছিষ্টেম উলিয়াই লৈছিলোঁ মই মূৰৰ পৰা ৰোগীজন এক্সামিন কৰোঁ আৰু তেওঁ ভৰিত হাতখন থৈ মই পৰীক্ষাটো শেষ কৰোঁ যে হে ভগৱান ইউ আৰ মাই গড আৰু তোমাক যে মই সেৱা কৰাৰ সুবিধাটো পাইছোঁ তাৰ কাৰণে মই তোমাক ধন্যবাদ দিছোঁ এইটো হ'ল গডলি ৰিলেশ্যনশ্বিপ যেতিয়া পেচেণ্টে চিকিৎসকজনক ঈশ্বৰ বুলি ভাবে চিকিৎসকজনেও যদি পেচেণ্টজনক ঈশ্বৰৰ দৰে গণ্য কৰে তেতিয়াহ'লে ইট বিকামছ এ ডক্টৰ পেচেণ্ট ৰিলেশ্যনশ্বিপ বিকামছ গডলি ৰিলেশ্যনশ্বিপ তেতিয়া তাত পাৰ্থিৱ যিবিলাক কনফ্লিক্ট কাজিয়া পেচাল কিবা কিবি আজিকালি যিবিলাক লৈ আমি ভয় কৰি থাকোঁ ডাক্তৰবিলাকে সেইবিলাকৰ তাত স্থানেই নাথাকে সেইবিলাকৰ তাত স্থানেই নাথাকে That was one of my approach in life. That treat each and every patient as your God. সেইকাৰণে মই মোৰ ICUত GNRCৰ দিছপুৰ কেম্পাছত 150খন বেডৰ প্ৰায় 90খন বেড ICU বেড তাৰমানে মেক্সিমাম পেচেণ্ট ICUত থাকে আমি প্ৰথম ICUটো আৰম্ভ কৰিছিলোঁ GNRCত তেতিয়া মই দেখিছিলোঁ অসমত মানুহ They die like flies. There was no ventilator, there was no monitor, no ICU. প্ৰথম ICUটো মই তাত আৰম্ভ কৰিছিলোঁ তেতিয়া এটা কথা মোৰ এতিয়াও মনত আছে মই নিউয়ৰ্কৰ প্ৰেছবাইটন হস্পিটেলত ICUৰ বিষয়ে জানিবলৈ গৈছিলোঁ AIMSত থাকোঁতে ICU দেখিছিলোঁ তাত ICU মানে সদায় ডিছকাশ্যন হৈছিলে ইটছ এ লুজিং ভেঞ্চাৰ গোটেই প্ৰফেচৰসকলে আলোচনা কৰে ICU মানে কেনেকৈ এইবিলাক ছাষ্টেইন কৰা যাব ইভেন এট দি গভৰ্ণমেণ্ট লেভেল গতিকে এইবিলাকতো কেনেকৈ কি কৰিব পাৰি তাকে ভাবি মই আমেৰিকাত গ'লোঁ মোৰ এতিয়াও মনত আছে এদিনৰ এটা ক্লাছ ICUৰ ওপৰত নিউয়ৰ্কৰ প্ৰেছবাইটন হস্পিটেলত তেওঁলোক ইমানেই আগবঢ়া তেতিয়া অসমত আমি 2জন নিউৰলজিষ্ট আমেৰিকাৰ সেইখন হস্পিটেলৰ এটা ডিপাৰ্টমেণ্টত 64জন নিউৰলজিষ্ট আৰু তাৰে যিগৰাকী ICUৰ নাৰ্ছ ইনচাৰ্জ তেওঁ আহি প্ৰথম ষ্টেটমেণ্টটো দিলে যে আমি সদায় ৰাতিপুৱা আহি ডিচাইড কৰি লওঁ আজি আমি কোনকেইজন পেচেণ্টক অৱহেলা কৰিম ইট ৱাজ এ শ্বক ফৰ মি দেয়াৰ ইজ এ ডাৰ্থ অফ পিপুল এভৰিৱেৰ ইন দ্য ৱৰ্ল্ড যিখন হস্পিটেলত 64জন নিউৰলজিষ্ট এটা ডিপাৰ্টমেণ্টত সেইখন হস্পিটেলৰো নাৰ্ছ ইনচাৰ্জগৰাকীয়ে গোটেই ইণ্টাৰনেশ্যনেল গেডাৰিংটোক কৈছে প্ৰতি ৰাতিপুৱাই আমি ডিচিশ্যন ল'ব লাগে আজি কেইজন পেচেণ্টক কমকৈ চাম অৱহেলা কৰি তাৰপিছত এখন ছেমিনাৰ মই এটেণ্ড কৰিছিলোঁ জনছ হপকিন্সত এটেণ্ড কৰোঁতে তেতিয়া তাৰ এগৰাকী ইনচাৰ্জে তেতিয়া ক'লে তাত নাৰ্ছসকলক বহুত ওপৰত স্থান দিয়া যায় তেওঁলোকে যেতিয়া JCI এক্ৰিডিটেশ্যনত যায় তাত 3গৰাকী মানুহ যায় এজন ক্লিনিচিয়ান এগৰাকী নাৰ্ছ আৰু এজন মেনেজাৰ ফেচিলিটি মেনেজাৰ এই তিনিটাৰ সমন্বয়তহে এখন হস্পিটেল হৈ উঠিব পাৰে এ নাৰ্ছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট কম্পনেণ্ট অফ দ্য হেল্থ কেয়াৰ ছিষ্টেম I learned from them how to value the nursing care. They are the backbone of a hospital. আমি ডক্টৰজন যাওঁ পেচেণ্টৰ কাষত 5 মিনিট 7 মিনিট থাকোঁ গুচি আহোঁ ৰিমেইনিং 24 আৱাৰ্ছ কোনে চাব মোৰ পেচেণ্টজনক নাৰ্ছে চাব নহয় সেইকাৰণে মই সদায় নাৰ্ছৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিলোঁ মই সদায় নাইট ডিউটিৰ পৰা ঘৰলৈ যোৱাৰ আগতে সিহঁতক লগ পাবলৈ ৱাৰ্ডত ৰাউণ্ড দিবলৈ গৈছিলোঁ কাৰণ সিহঁতে মোক ৰিয়েল পিকচাৰটো দিয়ে ক'ত কি হৈছে কি নাই হোৱা ৰাতিটোত পেচেণ্টবিলাক কেনেকৈ পাৰ কৰি গ'ল দিজ আৰ লাইফ ইজ প্ৰিচিয়াছ ওৱান চামবডি স্লিপছ আউট অফ ইয়ৰ হেণ্ড ইউ কেনট ব্ৰিং ইট বেক চ' strengthening a strong nursing
support for any hospital is foundation of that hospital. It is very, very important. Then the other backbone is the resident staff. A doctor needs to have three qualities. He must be a good doctor. He must be a good doctor. There is no two words about it. He must know how to talk to a patient. He must know. Hippocrates taught us 2,500 years ago about the approach of a doctor to a patient. That has not changed during last 2,500 years. Number one, listen to the patient. Number two, examine him. Do not write prescription without examining him. Number three, explain him. Based on what you have said, based on what I have examined, what is my impression about your illness? And what you need to do, what happens if you do not do these things, and how it will help me and you if you do these things. Then record it. Even 2,500 years ago, Hippocrates এই কথাটো কৈছিলে যিমান টেকনলজি আহিছে তেতিয়া তেওঁৰ দিনত ষ্টেথোস্কোপো নাছিলে থাৰ্মোমিটাৰো নাছিলে but he was the greatest doctor on earth till today. আমি এতিয়াও তেওঁক father of medicine বুলি কওঁ. I thought that is very, very important. I tried to follow that in every step of my clinical judgment and clinical approach to a patient. Despite that, GNRC was the first hospital in this part of the country to bring in lot of technology. First CT scan of this region, first MRI of this region, first cath lab of this region. We computerized the hospital in 1992. But clinical excellence, technology, and compassion and human trust must go together parallelly. Only then a healthcare can be created. Without empathy and compassion, technology cannot give complete care to a patient, complete satisfaction to a patient. That's what I learned or realized in my life, and I tried to implement it. A doctor's responsibilities, he must be a good doctor. Second, he must be a good teacher and mentor. He must be able to teach people around him. Only then the junior will stick around him. They don't come only for money. We must be able to add value to the life of our juniors. That is important. Whether he is in the accounts department, whether he is in the housekeeping department, whether he is a nurse, she is a nurse, or a doctor. We must add value to their life by transferring our knowledge, skill, and experience to the juniors. Then you can build a team. That is fundamental. He must be a good teacher, trainer, and a mentor. Then third, he must be able to reflect what he has done and should be able to compile them and present them in front of a gathering like this. He must be able to publish a paper that will bring his respect for the peers. That is important. No other profession demands all these three qualities equally except medicine. For a doctor, I tried to do this all throughout my life. Though I was in Guwahati, I came out of All India Institute of Medical Science. So I never left academics, never neglected academics. I spent a lot of time in studying, buying books. That is my hobby even today also. Every month I buy 14 to 15,000 rupees I spend in buying books only. So I keep learning. A doctor needs to be very, very humble. We make a lot of mistake with our patients. That day when Paragmani was meeting me, I was telling them, it took us 50 years, not only me, a group of excellent doctors, supposed to be best in the world, to diagnose a condition which I was suffering for last 50 years. Ultimately, I had to be confined to home. I was not able to do. I stopped seeing patients 10 years ago, almost, probably, yeah. For 10 years, I am not seeing patients.
But I was doing other things. I was very busy. For last 1 year, I was almost confined to my room only. It reached such an extent. In spite of consulting so many people, then I started researching on my own, started studying on my own. Then I realized this is probably what I am suffering from. And finally, it turned out to be so. So that makes me humble. We make mistakes. In medicine, out of 25 things that you do, you make one mistake. That's the data from America. In India, you can imagine. You can imagine. They have so much of resources, so much of technology. Things are much more improved. Still then, there is one mistake, one error out of every 25 things that you do. Then you remember about ICU. You have, when a patient is in the ICU, on an average, 170 procedures are done in 24 hours. 170 procedures for every ICU patient in 24 hours. If you make one mistake out of 25, then in 170 procedures, how many errors have happened with that patient in every 24 hours? So if somebody becomes angry because of something not happening the way they wanted, never argue with them. Be humble. Always think that there must have been something going wrong. That was my always, when somebody says that, Dr. Bora, I was in your hospital, I always say, did everything gone well with you? That is what I first ask. যে GNRC যদি কোনোবা পেশেন্ট কেতিয়াবা ভৰ্তি হৈ থাকে আৰু মোক যেতিয়া কয় যে ডক্টৰ বৰা মই আপোনাৰ হস্পিটেলত আছিলোঁ, এতিয়াতো গোটেই পেশেণ্টৰ খিয়াল ৰাখিব নোৱাৰোঁ, গতিকে তেতিয়া মই প্ৰথম মোৰ প্ৰশ্নটো হ'ল সববিলাক ঠিকে থাকে গ'লনে বাৰু আপোনাৰ? কাৰণ মই জানো we are full of errors. There are lots of omissions and commissions. So everybody, we must learn how to be humble. How to be humble. In my case itself, it took me 50 years to diagnose my underlying medical problem. I consulted all the best doctors of this country. I knew everybody of them. I went to outside India also. They also could not make it out. They also could not make it out. Just because I was telling Aditya Paragmani that day, I walk a lot. So I walk almost 20,000 steps every day. 20,000 steps every day. In spite of my illness, I was walking. I told him that I should have died long time back. But I am alive today because of that habit, that I walk. So one should be very, very humble. That's my realization as a doctor. After crossing 75 years, I entered medical college in 1970, so it is 55 years. So at the end of the day, we do not know many more things. In one of my visits to Harvard, there's a bookstore in front of Harvard. That is run by the Harvard students. It's very interesting. I went to that bookstore. It is a 5-storied building. We don't see that kind of bookstore in India. So I went to the bookstores. I spent almost 2 days in going to the bookstores. So Priyanka was undergoing some courses in Harvard, so I was with her. So I don't have any work. I go to that library and I see the books, what is happening. Then I found out that out of the thousands of books in that library, maybe in millions, I did not find more than 1 or 2 books which I have gone through. That is the limitation of knowledge. That is the limitation of knowledge. I was talking in the morning in another function. Then I told them that, you know how many biomedical articles are generated every year? 2 million. How many of them we read? These are all about biomedical sciences. 2 million articles are being published. You know, in the Medline, how many new articles are added every year? 5 lakhs new articles come on different topics.
You know how many random clinical trials are being conducted across the world on different medical problems? Every day, 75 new random clinical trials are being started. We are discussing about evidence-based medicine. Then I said, this vastness of knowledge, how much we read. Then also I came across a very interesting topic. How much time a doctor spends to read about a patient while being treated? Lawyers read about a case. What about doctors? It's not my comment, It's the study, voluntarily disclosed by doctors. When you are a student, you see a patient in the ward, then you read about that patient for 90 minutes in a week on an average. When it comes to the resident staff, medical officers, 70% of them do not read at all about the patient because they are so much overburdened by work. They don't get time, they don't read at all. On an average, they read 15 minutes per week about a patient they are treating. Not that we know everything about the patient. When it comes to the consultant level, their admission is that their average time of study about a patient when the patient is undergoing treatment under them per week is 45 minutes. Only for 45 minutes they read about a patient. When they are students, they read about how to pass the examination. That is important. So we read very little about so many articles, so many random clinical trials, so many evidence-based medicines. The evidence class 1, class 2, class 3 has come out. We hardly have time to study all those. I think we as a doctor, now your artificial intelligence revolutions, internet revolution will affect. First one, it would be the medical science. They will read about the disease, they will read about the symptoms, but that is not final. They will need a doctor's opinion. But they will come prepared with all the questions to you. We need to be prepared. We cannot be rude about that. The profession is becoming more and more demanding. More and more demanding. So, people are also, it's a science where there is lot of information asymmetry. I know, even with my limited knowledge, for example, a stroke patients come, I know so much about stroke, my patient may not know anything about stroke. So I can tell him anything and I can do anything for him. But that time will go very quickly. Technology comes overnight. See, artificial intelligence, we are just hearing about us. Now, you have seen to what stage it has come, artificial intelligence. You cannot stop it. Because those people who are sponsoring these things, they have got deep pockets. They can invest funds, they can invest resources, they can make it available to the people within a very short time. But changing our mindset, changing our nature, changing people's behavior takes time. That's a big challenge. So technology we cannot avoid. It will come automatically. But the empathy and compassion, then the preparedness of the doctors and the medical staff to cope up with the technology and make people happy, give them a best experience when they come to the hospital would be a big challenge in years to come. I think I have taken more time than what I was supposed to do. So with all this, again, I would thank the News18. You are very much close to my heart. I have deep respect for these organizations. You are doing wonderful work in this part of the country. Please keep it up. I'll have all my best wishes and blessings to all of you. Then Lion International, I don't need to appreciate you. The world appreciates you. The world recognizes your good work being done across the globe. You are known as the greatest social worker or the philanthropist of the world. So you have come forward to join News18 and to give me recognition as the lifetime achievement. I will remain ever grateful to you. And Dr. Sir, so those GNRC was started ahead of
downtown, but he is my mentor. He was one of the finest teachers I met in medical college, who taught us the ABCD of medicine. So it's I think, I'm very, very fortunate to have 2 Lifetime Achievement Awards from Dr. Narendra Dutta, sir. Thank you very much, sir. So, Dr. Dhubajyoti Bora was my Onus, I'll say. He was my junior, 1 year probably difference, right? So, but we are in doing medicine together, probably MD medicine, yeah. So, Tanmoy was my student in medical college. So we started life in a very humble way. Dr. Sariki Najano, মই যেতিয়া মেডিকেল কলেজত চাকৰিত সোমাইছিলোঁ 1976ত মোৰ দৰমহা আছিলে 500 টকা ৰাইট 8 বছৰ চাকৰি কৰাৰ পিছত যেতিয়া মই চাকৰিটো মোৰ নোহোৱা হৈ গ'ল তেতিয়া মোৰ দৰমহা হৈছিলে 1100 টকা My wife was a PhD student. My daughter sitting here was a 2-year-old kid. But we were managing it. We left medical college not because of a small salary, but because of the opportunity. I thought, I have learned medicine, I have learned neurology, and I have come back to Assam. I want to help the people of Assam, like Tanmoy said. Right? But I was asked to work in anesthesia. I'm telling you today the story. I said that you work in anesthesia, give us 3 months time to create a job for you. Then after 3 months, when I went to meet the Commissioner of Health, he turned me out of his room. He said that I will suspend you. I said, you can suspend me as long as I am your employee. Do you think for 1100 rupees, I am coming to request you for a job? How many neurologists do you have in Assam? At the Northeast, 2 neurologists. And he turned me out of his room. That moment I told him that I am no longer your employee. I do not know what I'll do. I never thought or imagined that I'll leave medical college. I love teaching. So in medical college, I love to teach my students. So I never thought that. Even I was selected for both neurology and cardiology in All India Institute of Medical Science. I had to select whether I join neurology or cardiology. The whole night I was not sleeping, tossing in bed and thinking about it. Then I decided for neurology. I thought that here in Guwahati, students need to be taught neurology, and with the hammer and the tuning fork, you can create magic for the students. So I decided to go for neurology. So that's how I had selected it. So life goes like that. Life goes like that. I probably have shared more than what is needed. So thank you very much for listening to me. Thank you very much for your kind attention. Once again, thanking you all, including Mr. Bora. So News18 and Lions International, this is a special moment for me. I'll remember it forever. And probably, so whatever I have said, including regarding euthanasia, I'm telling it from the core of my heart. I want to live with respect and dignity. I did my professional responsibility with respect and dignity, love and affection, kindness and caring, honesty and truthfulness, empathy and accountability. Those were my 10 commandments of life, professional life. So with all this, I would like to leave the platform to the organizers. Thank you so much. Thank you. ধন্যবাদ কিন্তু সুযোগটো এৰিবলৈ বিচৰা নাই মই এনে ডক্টৰ ছাৰকো দুষাৰ ক'বলৈ অনুৰোধ কৰিম মাইক্ৰফোনটো আগবঢ়াবলৈ প্ৰিয়ংকাক অনুৰোধ কৰিছোঁ
ধন্যবাদ নিউজ 18 আদিত্য মোক কথা দি নাৰাখিলে কিন্তু সেইটো পাৰ্চনেল কথা নমল বৰা মোতকৈ সৰু কিন্তু তেওঁ আৰম্ভ কৰিলে আগতে তেওঁ বেছি স্মাৰ্ট মই আৰম্ভ কৰিলোঁ বহুত কষ্টৰ পিছত মোৰ এই ছোৱালীজনী তাইক লৈ আহিছোঁ তাই যেতিয়া 2 বছৰ মোক ট্ৰান্সফাৰ কৰিছে শিলচৰলৈ মই বোলো ইহঁতক এৰি নাযাওঁ সেইকাৰণে বাদ দিলোঁ আৰু এতিয়া ভগৱানৰ কৃপাত বহুত ইউনিভাৰ্চিটিত হ'ল মোৰ ছোৱালীজনীক লৈ আহিছোঁ কি আমাৰ স্কুল দুখন হৈছে খুব ভাল গতিকে ভগৱানৰ কৃপাত বহুতখিনি হৈছে ধন্যবাদ দিছোঁ নিউজ 18 ধন্যবাদ দিমে হ'ব থেংক ইউ On behalf of Network 18, it is my privilege to propose a vote of thanks for this 7th edition of the Northeast Healthcare Summit. First and foremost, we extend our deepest gratitude to our honorable chief guest and our distinguished guests. Your presence and insights have added immense value to our discussions today. We owe a special debt of thanks to our sponsors. Your unwavering support does more than just fund an event. It inspires us to continue striving for excellence in the healthcare narrative. A heartful thank goes to the Lions Club of Guwahati District 322G. You have been a pillar of support to every step, and this summit's success is a testament to our shared vision. Finally, I want to acknowledge our technical and organizing teams. Behind every seamless presentation and smooth transition are your tireless behind-the-scenes efforts. Thank you all for being part of this journey. Have a wonderful evening ahead. Thank you.